Hello guys, welcome back to my channel. আজি আমি পঢ়িবলৈ গৈ আছো ইণ্ডিয়ান সোসাইটি আমাৰ ইম্পৰ্টেন্ট চেপ্টাৰ কেইটামান ৰখি গৈছিলে। আজিৰ চেপ্টাৰটো হৈছে আৰবানাইজেশ্যন। ঠিক আছে, এটা লাহে লাহে আমাৰ পৰীক্ষা ওচৰ চাপিছেহি, বেছি দিন নাই আমাৰ হাতত। এতিয়া আমাৰ যেটো এক্সামৰ প্ৰিপাৰেচন আছে, এতিয়া আমি এইটো পিক লেভেললৈ লৈ যাব লাগিব। ঠিক আছে, ডেইলি এনসাৰ ৰাইটিং, ডেইলি এছে ৰাইটিং और এছে এখন হলেও পঢ়িব লাগিব, কেছ ষ্টাডি ডেইলি এটা হলেও চাব লাগিব। যিখিনি বস্তু পঢ়িলো ইমান দিন সেইখিনি ৰিভিজন কৰিব লাগিব। ঠিক আছে, গতিকে এতিয়া সেইটো আমাৰ পিক টাইম হৈ গৈছে। বেছি দিন নাই, অলমোষ্ট আৰু 1 মান্থ আছে। গতিকে এই 1 মান্থ আমি আমাৰ বেষ্ট দিব লাগিব। ঠিক আছে, তেন্তে আজি আমি ষ্টাৰ্ট কৰোঁ নিউ চেপ্টাৰ আৰবানাইজেশ্যন দেয়াৰ প্ৰব্লেমছ এণ্ড দেয়াৰ ৰেমেডিজ। তো আৰবান এৰিয়া, এটা গুৱাহাটীখন আৰবান এৰিয়া হয়। তাত কেনেকুৱা ধৰণৰ প্ৰব্লেম দেখোঁ আমি দেখোঁ গুৱাহাটীৰ এজাক বৰষুণতে কৃত্ৰিম বানপানী হয় নে নহয়। ইয়াত হিট আইলেণ্ডৰ ফেন'মেনন দেখিবলৈ পোৱা যায়। বাকীবোৰ ইয়াৰ ওচৰ পাজৰ এৰিয়াৰ তুলনাত গুৱাহাটী মেইন চিটিত বেছি গৰম অনুভৱ কৰোঁ আমি। ঠিক আছে, বহুতখিনি স্লাম এৰিয়া দেখিবলৈ পোৱা গৈছে। নুনমাটিৰ ৰাস্তাটোত গ'লে তাতে দেখিবা ওচৰত স্লাম এৰিয়া ডেভেলপ হৈ গৈছে। ঠিক আছে, লেণ্ডশ্লাইড দেখিবলৈ পোৱা গৈছে। যধে মধে গছ গছনি কাটি য'তে ত'তে ঘৰ বনাবলৈ লৈছে, ৰাস্তা বনাবলৈ লৈছে, লেণ্ডশ্লাইড হৈছে তাত, হয়নে নহয়। তো এনেকুৱা ধৰণৰ সমস্যাৰে জড়িত হৈ আছে। এতিয়া সেই সমস্যাবোৰ তাৰ সমাধাননো কি, সেইবোৰ আমি আজি ডিছকাছ কৰিম। The World Bank defines urbanization as the increase in the proportion of people living in urban areas compared to the rural areas. তো গাঁৱতকৈ চহৰ এৰিয়াত, চিটি এৰিয়াত পপুলেশ্যনটো বেছি দেখিবলৈ পোৱা যায়। কিয় নহ'ব, কাৰণ ইয়াত চহৰ এৰিয়াবিলাকত কি হয়, সকলো ধৰণৰ সুবিধা পোৱা যায়। এতিয়া গাঁৱত তুমি 2-এখন স্কুল দেখিবলৈ পাবা। ইয়াত তোমাৰ গলিয়ে গলিয়ে স্কুল, জুনিয়ৰ কলেজ, হয়নে নহয়। কিমান দামী দামী প্ৰাইভেট কলেজ দেখিবলৈ পোৱা যায়, য'ত মাক দেউতাকে কি কৰিব পাৰে, নিজৰ ল'ৰা ছোৱালীক উন্নত মানৰ শিক্ষা দিবলৈ সক্ষম হয়। লগতে হেল্থৰ ছেক্টৰৰ পৰা চাবলৈ গ'লে কিমানখিনি নামী দামী প্ৰাইভেট হস্পিটেল, লগতে পাব্লিক হস্পিটেলো হওক, GMCH, এইমছ, সেইবোৰ ক'ত পোৱা যায়, এই আৰ্বান এৰিয়াবিলাকত পোৱা যায়, ৰাইট। তাত তুমি উন্নত মানৰ চিকিৎসা পাবলৈ সক্ষম হ'বা। তো এই সকলোবোৰ দিশ চাই পেলাই কি হয়, গুৱাহাটীৰ দৰে চিটি এৰিয়াবিলাকত মানুহ থাকিবলৈ ভাল পায়। ঠিক আছে, কাৰণ সমস্ত সুবিধাবোৰ তাতে আছে। এতিয়া যেতিয়াই ডাঙৰ অপাৰেশ্যন এটা কৰিবলৈ হয়, মানুহ গুৱাহাটীলৈ দৌৰি আহে, ৰাইট। তো গুৱাহাটীতে যদি ঘৰ বনাই থাকে, তেন্তে সেই প্ৰব্লেমটো ছল্ভ হৈ গ'ল। অতি সোনকালে তেওঁলোকে উন্নত মানৰ চিকিৎসা লাভ কৰিব পাৰিব। ঠিক আছে, পঢ়িবৰ কাৰণে ল'ৰা ছোৱালীক গুৱাহাটীলৈ পঠিয়াই তেওঁলোকে ইয়াত PG লৈ থাকিব, পেয়িং গেষ্টত থাকিব বা ভাড়া ৰুম লৈ থাকিব, সেইটো এটা খৰচ হৈ আছে। তো গুৱাহাটীতে যদি ঘৰ থাকিলেহেঁতেন সেই খৰচটো বাচিলেহেঁতেন, হয়নে নহয়। গতিকে এই সকলোবোৰ সুবিধা চাই পেলাই মানুহে কি কৰে, গুৱাহাটীৰ দৰে চিটিবোৰলৈ ঢাপলি মেলি আহে। এতিয়া সেই লগতে এতিয়া গাঁৱত কি হয়, তাত কামৰ সুবিধা বৰ এটা নাই। তাত মেইনলি এগ্ৰিকালচাৰ ডমিনেটেড ইকনমি হয়, ৰাইট। 2-এটা মানুহে গভৰ্ণমেণ্ট জব কৰি আছে, 2-এটা মানুহে ব্ৰইলাৰ ফাৰ্মে খুলিছে, কোনোবা ফিচাৰী আৰম্ভ কৰিছে। ঠিক আছে, কিন্তু ইয়াত চহৰত দেখিবলৈ পাব, ইয়াত গাঁৱত একো কাম নোপোৱা মানুহটো ইয়াত আহি পেলাই এটলিষ্ট জমেট', ছুইগি ডেলিভাৰী বয় হিচাপে কাম কৰিব পাৰে। ঠিক আছে, কেব চলাব পাৰে, বাইক চলাব পাৰে, ৰেপিড'। ঠিক আছে, তেনেকুৱা ধৰণৰ আনঅৰ্গেনাইজ ছেক্টৰবোৰক নিজকে নিয়োজিত কৰিব পাৰে। তো ইয়াত ইনকাম এটা হৈ আছে। তো সেই সকলোবোৰ সুবিধা চাই পেলাই কি হয়, গাঁৱৰ পৰা মানুহবোৰ আৰ্বান এৰিয়ালৈ মাইগ্ৰেট কৰে। এতিয়া মাইগ্ৰেট কৰোঁতে কি হৈছে, আৰ্বান এৰিয়াৰ জেগা কম, মানুহ বেছি, আৰ্বান এৰিয়াৰ ৰিচোৰ্চ কম, পপুলেশ্যন বেছি। গতিকে আৰ্বান এৰিয়াৰ ৰিচোৰ্চবোৰৰ ওপৰত ষ্ট্ৰেছ পৰিছে, তাৰ লেণ্ডৰ ওপৰত, তাৰ এনভাইৰমেণ্টৰ ইকনমিৰ ওপৰত, লগতে কি হৈছে, ষ্ট্ৰেছ কৰিবলৈ আৰম্ভ কৰিছে। গতিকে তাৰ কিছুমান ৰিপাৰকাশ্যনছ, কনচিকুৱেঞ্চেছ আমি দেখিবলৈ পাওঁ। সেইবোৰনো কি, আমি এই চেপ্টাৰটো ডিছকাছ কৰোঁ। The World Bank considers a significant driver of economic and social development is urbanization. Thus, urbanization is the population shift from rural to urban, the process of becoming urban and the process of expansion. SDG 11 Sustainable Development Goal 11 নম্বৰত কি আছে, make cities and human settlement inclusive, safe
ৰেজিলিয়েণ্ট এণ্ড ছাষ্টেইনেবল। গতিকে যিবোৰ আমাৰ চিটি বনাইছে সেইবোৰ তাত যিবোৰ মানুহে ছেটেলমেণ্ট কৰিব, বসবাস কৰিব, হিউমেন ছেটেলমেণ্ট হ'ব, সেইবোৰ ইনক্লুচিভ হ'ব লাগিব। সমাজৰ সকলো ছেক্টৰৰ মানুহে তাত থাকিবলৈ সুবিধা পাব লাগিব, তাত ছেফ হ'ব লাগিব। আজিকালি নিশাৰ গুৱাহাটী বহুত কি হয়, ডেঞ্জাৰ হয়। কোনে ক'ত কেনেকৈ লুটি থৈ গুচি যাব গমেই নাপাব, ঠিক আছে। ডকাইতি কৰিলৈ গুচি যাব। গতিকে এটা ছেফ এনভাইৰনমেণ্ট লাগিব। অমিনৰ কথাটো নকওঁৱেই, অমিনৰ ছেফটি ছিকিউৰিটি খুবেই হাই এলাৰ্টত আছে। ৰেজিলিয়েণ্ট হ'ব লাগিব, ছাষ্টেইনেবল হ'ব লাগিব। এনেকুৱা নহয় যে গুৱাহাটীত চব মানুহ থুপ খাইছে, আৰাম 50 বছৰমান একেলগে থাকিলে, একদম 50 বছৰ গোটেই গুৱাহাটীৰ ৰিচোৰ্চ খতম কৰি দিলে, গছ গছনি কাটি খতম হৈ গ'ল, পূৰা গৰম, ঠিক আছে। যধে মধে ৰাস্তা ঘাট বনালে, ঘৰ বনালে, নলা নৰ্দমা নাই, কৃত্ৰিম বানপানী হৈ গ'ল। পপুলেশ্যন ইমান বেছি, চবৰে ৱাটাৰ নিড আছে, সকলোৱে ইমানখিনি ৱাটাৰ ইউজ কৰিলে, ৱাটাৰ ৱেষ্টেজ কৰিলে যে গ্ৰাউণ্ড ৱাটাৰটো বহুত তললৈ গুচি গ'ল। তাৰ ফলত কি হৈ যাব, গুৱাহাটীখন ছাষ্টেইনেবল হৈ নাথাকিব। আজিৰ পৰা 10-15 বছৰৰ পিছত মানুহ গুৱাহাটীত থাকিব নোৱাৰা হৈ যাব, ঠিক আছে। বেছিক যিখিনি নিড আছে, নেচেচিটি আছে, সেইখিনি পূৰ নহ'ব। গতিকে তেনেকুৱা ধৰণৰ আনছাষ্টেইনেবল আমি চিটি কি কৰিব নোৱাৰোঁ, ইয়াত বনাব নোৱাৰোঁ। তাৰ কাৰণে আমাৰ SDG 11টো দিছে। কিছুমান ফেক্ট দি আছে। Urbanization rate, according to the World Bank, the urbanization rate in India increased from 17.4% in 1950 to 40% by 2036. তো World Bank এটা ডাটা দিছে যে ইণ্ডিয়াৰ যিটো আৰবানাইজ এৰিয়া আছে দিনে দিনে বাঢ়ি গৈ আছে, ঠিক আছে। জেগাবোৰ আৰবানাইজ হৈ গৈ আছে। তো সেই আৰবানাইজেশ্যন ৰেটটো ইণ্ডিয়াত 1950ত মাত্ৰ 17.4% আছিলে। এতিয়া গৈ পেলাই 2023 চনত কৈছে যে সেইটোত 40% বাঢ়ি যাব, ঠিক আছে। তো আৰবানাইজ হৈ গৈ আছে মানুহবিলাক, জেগাবোৰ, এৰিয়াবোৰ। আৰবান এৰিয়াত থাকি ভাল পায়। আৰবান পপুলেশ্যন এজ অফ 2021, দ্য আৰবান পপুলেশ্যন অফ ইণ্ডিয়া is estimated to be around 460 million people, making India second largest urban population in the world after China. তো চাইনাৰ পাছত ইণ্ডিয়া 2 নম্বৰত আছে, যে ইণ্ডিয়াত ছেকেণ্ড হায়েষ্ট আৰবান পপুলেশ্যন আছে, ঠিক আছে। তো মানুহবিলাকে আৰবান এৰিয়া থাকি ভাল পায়, তো আৰবান এৰিয়ালৈ মাইগ্ৰেট কৰে। কোনে আৰবান পপুলেশ্যনটো বাঢ়ি গৈ আছে। এটা সময় আছিলে যে ইণ্ডিয়াত কি আছিলে, 2011 চনৰ চেঞ্চাছৰ মতে আৰবান পপুলেশ্যন অনলি 31% আছিলে, ঠিক আছে। 70% মানুহে কি কৰে, গাঁৱত বাস কৰে, 30%হে চহৰত বাস কৰে। কিন্তু লাহে লাহে কি হৈছে, সেইটো 2011 চনৰ চেঞ্চাছ। এতিয়াতো 2025 চন চলি আছে, এতিয়া চাগে 60-40 ৰেচিঅ' হৈ গ'ল চাগে, ঠিক আছে। তো এতিয়া চাগে এনেকুৱা হৈ গৈছে যে 40 বা 45% পিপুলে আৰবান এৰিয়াত বসবাস কৰে আৰু 55-60% পিপুলে গাঁও এৰিয়াত বসবাস কৰে। ৰেট অফ গ্ৰ'থ অফ আৰবান পপুলেশ্যন 2.76 পাৰ এনাম। প্ৰতি বছৰে 2.76 পপুলেশ্যন বাঢ়ি গৈ আছে আৰবান পপুলেশ্যন। আৰবান মাইগ্ৰেশ্যন 20% অফ দ্য টোটেল মাইগ্ৰেশ্যন ইজ ফ্ৰম ওৱান আৰবান এৰিয়া টু আনাডাৰ আৰবান এৰিয়া। তো মাইগ্ৰেট যে কৰে যেন, গাঁৱৰ পৰাতো চহৰ জেগালৈ যাবই, লগতে কিছুমান আৰবান এৰিয়াত তেওঁলোকে থাকে, তাত তেওঁলোকে কি হ'ল, থাকি সেইখন এৰিয়া কি হৈ গ'ল, ছাষ্টেইনেবল হৈ নাথাকিলে, ঠিক আছে। তো সেইকাৰণে কি কয়, এটা আৰবান এৰিয়াৰ পৰাও আন এটা আৰবান এৰিয়ালৈ মাইগ্ৰেট কৰা দেখিবলৈ পোৱা যায়। As such, urban migration, rural to urban, as well as urban to urban account for 40% of the total migration, which is one of the causes of urbanization in India. Urban financing, India spends only $17 per capita per year on urban infrastructure, whereas the requirement is $100. So, per capita annually India খৰচ কৰিব লাগে $100, ঠিক আছে, আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত, কিন্তু অনলি $17 ইউজ কৰে। তো আৰবান এৰিয়াবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ অভাৱ দেখিবলৈ পোৱা যায়, সেইকাৰণে ইমান ডাঙৰ এটা পপুলেশ্যন সিহঁতে কেটাৰ কৰিব পৰা নাই। তো ইণ্ডিয়াত আৰবান ফাইনেন্সিং কমি গৈছে। মষ্ট আৰবানাইজ ষ্টেট গোৱা 62%। তো গোৱাত 62% এৰিয়াই তোমাৰ আৰবানাইজ এৰিয়া। মিজোৰাম, তামিলনাডু, দিল্লী 97.5% ইজ দ্য মষ্ট আৰবানাইজ এমং দ্য UTs, ঠিক আছে। লিষ্ট আৰবানাইজ ষ্টেট হিমাচল প্ৰদেশ অনলি 10%। হিমাচল প্ৰদেশত গ'লে তোমালোকে বেছিভাগ গাঁৱলীয়া মানুহে দেখিবলৈ পাবা। ফলোড বাই বিহাৰ, আছাম এণ্ড উৰিষ্যা, ঠিক আছে। আমাৰ অসমতো আৰবান এৰিয়া খুব কমে আছে, চিটি টাউন খুব কমে আছে, ঠিক আছে। বাকীবোৰ গোটেই অসমখন যিনি ঘূৰা গাঁৱত থকা মানুহে দেখিবলৈ পাবা। পাৰ্সপেক্টিভ ইন দ্য প্ৰচেছ অফ আৰবানাইজেশ্যন, ছ'চিঅ' কালচাৰেল ফেন'মেনন, ইট ইজ এ মেল্টিং পট অফ পিপল উইথ ডাইভাৰ্ছ ইথনিক,
linguistic and religious background, example Kolkata city development. তো কলকাতা তোমাৰ কি হৈছে তাৰ চিটিখন ভালকৈ প্লেন ডেভেলপমেণ্ট কৰিছিলে ঠিক আছে তাৰ বিভিন্ন ৰিলিজিয়াছ লিংগুইষ্টিক আৰু এথনিক ডাইভাৰ্চিটি থকা মানুহ দেখিবলৈ পাবা সেইকাৰণে তাক মেল্টিং পট বুলি কৈছে এণ্ড ইকনমিক প্ৰচেছ দ্য চিটি ইজ এ ফ'কেল পইণ্ট অফ প্ৰডাক্টিভ এক্টিভিটিজ এতিয়া কলকাতা তোমালোকে দুৰ্গা পূজা চাবলৈ যায় মানুহে ঠিক আছে নে নাই Economic process, the city is a focal point of productive activities. It exists and grows on the strength of economic activities existing within itself. Example, Mumbai. ঠিক আছে তো মুম্বাই তোমাৰ ইকনমিক এক্টিভিটি সুবিধা বহুত বেছি তাৰ গ'লে কিবা নহয় কিবা কৰিবিলাক খাবলৈ পাবাই সেইকাৰণে তাত মানুহ গুচি গৈছে As geographical process, it deals with migration or change of location of residence of people and involves the movement of people from one place to another. তো কিছুমান এটা পাহাৰত থকা মানুহবিলাকে বৰ এটা সুবিধা নাপায় তো তেওঁলোকে ভৈয়ামলৈ গুচি আহে ঠিক আছে হিলি এৰিয়াৰ পৰা মানুহে ভেলি এৰিয়ালৈ মাইগ্ৰেট কৰে তেনেকুৱা ধৰণৰ আমাৰ আৰ্বানাইজেশ্যন আমি দেখিবলৈ পাওঁ Salient features of Indian urbanization তো ইণ্ডিয়াত যে আৰ্বানাইজ হৈছে তো ইণ্ডিয়ান যিটো আৰ্বানাইজেশ্যন আছে তাৰ salient features কেইটা কি কি চাম Increase in larger cities ডাঙৰ ডাঙৰ চিটিবোৰ বাঢ়িবলৈ ধৰিছে India has 5,161 urban town with Goa 62%, Mizoram and Tamil Nadu being the most urbanized state and Delhi most urbanized city. তো ইণ্ডিয়াত কি হৈছে তোমাৰ নাই কমেও 5,000 ওপৰৰ টাউন দেখিবলৈ পাবা ঠিক আছে টাৰ্চিয়াৰী সেক্টৰ লেট গ্ৰোথ টাৰ্চিয়াৰী সেক্টৰ সাৰ্ভিস সেক্টৰ কথা কৈছে ইয়াত সাৰ্ভিস সেক্টৰ আমাৰ জিডিপি তাৰ কন্ট্ৰিবিউশন কিমান 52% Indian urbanization relies on the service sector rather than manufacturing, hindering a robust economic base. গতিকে চাবলৈ গ'লে সাৰ্ভিস সেক্টৰ ফলত আমাৰ জন্ম হৈছে আইচিটি সেক্টৰ ফলত আমাৰ কোন হৈছিলে বেংগলোৰ এক নম্বৰ হৈ আছে বৰ্তমান হয় নে নহয় সাৰ্ভিস সেক্টৰ ফলতে বেংগলোৰখন ইমান ডাঙৰ লাৰ্জাৰ চিটি হ'বলৈ সক্ষম হৈছে Contradicting growth, urban expansion driven by population increase and rural urban migration leads to urban decay and slum proliferation. তো আৰ্বান এৰিয়াবিলাকৰ মানুহ মাইগ্ৰেট কৰি আছে কিন্তু সেইবিলাক মানুহৰ সিমান এটা তেওঁলোকৰ কিন্তু ইনকাম বাঢ়া নাই তেওঁলোকৰ সিমানখিনি সুবিধা পোৱা নাই সেইকাৰণে স্লাম এৰিয়াত তেওঁলোকে থাকিবলৈ লৈছে Southern India, southern states are more urbanized due to historical, socio-cultural and educational factors. তো কেৰালা highest literacy rate 97%. তো পঢ়া শুনা কৰা মানুহ তো সেইবোৰ মানুহে কি হৈছে নিজৰ পঢ়া শুনা আছে তেওঁলোকে সেইকাৰণে নিজৰ সুবিধা মতে আৰ্বান এৰিয়াবোৰ বনাই লৈছে ঠিক আছে ভালকৈ আৰ্বান প্লেনিং কৰিছে গতিকে বা হিষ্টৰিকেল ফেক্টৰে হওক তেওঁলোকে বহুত সোনকালে লেণ্ড ৰিফৰ্মবোৰ আনিছিলে ঠিক আছে বাকীবোৰ নৰ্থ ইণ্ডিয়াত ভালকৈ লেণ্ড ৰিফৰ্ম নহ'লেই তাত ভালকৈ ৰেল ৰিফৰ্ম হ'ল গতিকে এই কালচাৰৰ লগত জড়িত হোৱাৰ পিছতো মানুহখিনি কি হ'ল ইনকামটো বহুত বেছি সেইবিলাক কাৰণটো তোমাৰ চাউথাৰ্ণ ইণ্ডিয়াত কি হয় বহুত কেইখন ষ্টেটত তুমি আৰ্বান এৰিয়া দেখিবলৈ পাবা ঠিক আছে মষ্ট আৰ্বানাইজ এৰিয়াবোৰ তুমি চাউথাৰ্ণ ইণ্ডিয়াতে দেখিবলৈ পাবা Globalization impact South India experiences higher development and industry growth through increased FDI and establishment of industry. তো গ্লোবালাইজেশ্যন হ'ল তো দেখিলে যে ইণ্ডিয়াত পঢ়া শুনা মানুহবোৰ চব চাউথত আছে গতিকে সেইকাৰণে ফৰেইন কোম্পানীবিলাকে নিজৰ ব্ৰাঞ্চবোৰ নিজৰ কোম্পানীবোৰ চাউথ ইণ্ডিয়াত অপেন কৰিবলৈ ধৰিলে তাত এষ্টাব্লিছ কৰিবলৈ ধৰিলে লগতে FDIটো বাঢ়ি গ'ল ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্ট ঠিক আছে ইণ্ডিয়াত যিবোৰ কোম্পানী আছে সেইবোৰত পইচা লগাবলৈ ধৰিলে সেইবোৰ ইনভেষ্টমেণ্ট কৰিবলৈ ধৰিলে তো সেইবোৰৰ কাৰণেও সাউথ ইণ্ডিয়াত তোমাৰ হায়াৰ ডেভেলপমেণ্ট হ'ল ইণ্ডাষ্ট্ৰি গ্ৰোথ হ'ল আৰু আৰ্বানাইজ হৈ গ'ল ড্ৰাইভিং ফ'ৰ্চেছ অফ আৰ্বানাইজেশ্যন ইন ইণ্ডিয়া তো ইণ্ডিয়ানো আৰ্বানাইজেশ্যন কিহৰ কাৰণে আছে ড্ৰাইভিং ফ'ৰ্চেছবোৰ কি আছে বেটাৰ ফেচিলিটিছ আৰ্বান এৰিয়াজ অফাৰ superior education, healthcare, housing, sanitation and recreational options improving overall living standard তো আৰ্বান এৰিয়াবিলাকত তোমাৰ লিভিং ষ্টেণ্ডাৰ্ডটো বহুত হাই হ'ব সকলো ধৰণৰ সুবিধা পাবা Example, IITs and IIMs provide globally recognized education. তো IIT IIM বিলাক সেই ধৰণৰ আৰ্বান এৰিয়াবিলাকতে দেখিবলৈ পাবা ঠিক আছে Social benefits cities attract people seeking diverse social and cultural experiences unavailable in villages. তো চিটিবিলাকে কি হৈছে বিভিন্ন ধৰণৰ social আৰু cultural experienceবোৰ কি কৈছে attract কৰিছে গাঁৱৰ পৰা ঠিক আছে এক্সাম্পল মুম্বাই ইণ্ডিয়াছ এণ্টাৰটেইনমেণ্ট হাব অফাৰ্ছ ৰিচ কালচাৰেল এক্সপ'জাৰ ইকনমিক গ্ৰোথ চিটিজ ডেৰাইভ
Economic development, serving as hubs of innovation and employment. Example, Bengaluru, India's IT capital, has grown rapidly due to its tech-driven economy. মই কৈছিলোঁ ইণ্ডিয়াৰ IT capital বুলি কাক কৈছে? বেংগালুৰু কৈছে। tech-driven economy বুলি কৈছে। সেইটো এটা ইনোভেশ্যন এটা হাব হৈ গৈছে বৰ্তমান। সেইকাৰণে তাৰ এমপ্লয়মেণ্ট বেছি। Droughts and calamities, natural disasters and erratic weather force rural population to move to urban centers for stability. তো গাঁৱত তোমাৰ দেখিবলৈ পাবা খুব বানপানী হৈ থাকে, ঠিক আছে। তো এনেকুৱা ধৰণৰ নেচাৰেল ডিজাষ্টাৰ আছে, নেচাৰেল ক্লেমিটিছ আছে, আৰু কেতিয়াবা খৰাং হয়। খৰাং হ'লে কি হয়, গোটেই শস্য মৰি যায়গৈ, বানপানীৰ ফলতো শস্য বৰবাদ হৈ যায়গৈ। গতিকে ইমান আনচাৰ্টেনিটি আছে, গতিকে তেওঁলোকে কৃষি পথাৰ বাদ দি এগ্ৰিকালচাৰ বাদ দি পেলাই বাকীবোৰ কামত নিয়োজিত হ'ব বিচাৰে। তাৰ কাৰণে তেওঁলোক ক'লৈ আহিব লাগিব? আৰ্বান চেণ্টাৰবোৰলৈ আহিব লাগিব। এটা ষ্টেবল লাইফ বিচাৰে তেওঁলোকে। এক্সাম্পল, আফটাৰ দ্য 2018 Kerala floods, many migrated to cities like Kochi and Thiruvananthapuram. Determinants of population movement, employment a prospect, গাঁৱত ইমান এটা চাকৰি নোপোৱা, চহৰলৈ আহিলে তুমি কিবা এটা কৰি হ'লেও খাব পাৰিবা। বেটাৰ ইকনমিক কণ্ডিশ্যন, ইয়াত গাঁৱত গৈ চহৰত ইনকামটো বেছি। লেণ্ড স্কেৰচিটি ইন ৰুৰেল এৰিয়াছ, তো ৰুৰেল এৰিয়াত মাটিয়ে নাই ইমান কম মাটিত খেতি কৰে, যেনে তেনে নিজৰ পৰিয়ালটো পোহপাল দিব পাৰে, ঠিক আছে। স্মল এণ্ড মাৰ্জিনেল ফাৰ্মাৰ বেছি, তাত কমাৰ্চিয়েল ফাৰ্মিং নহয়। সেইবোৰ কাৰণেও তোমাৰ কি হৈছে, আৰ্বান এৰিয়ালৈ মাইগ্ৰেশ্যন হোৱা দেখিবলৈ পোৱা যায়। এক্সাম্পল, গুৰুগ্ৰামছ গ্ৰ'থ ইজ ফিউল্ড বাই ইটছ প্ৰক্সিমিটি টু দিল্লী এণ্ড বুমিং জব ছেক্টৰ্ছ। লাইফষ্টাইল এণ্ড এমিনিটিজ, modern lifestyles and access to advanced infrastructure, services and technology make cities attractive for migration. এটা গাঁৱত গ'লে তুমি তাত জমেটো ডেলিভাৰী নাপাবা, তাত তুমি কেব নাপাব পাৰা, কিন্তু গুৱাহাটীত তুমি পাবা, ঠিক আছে। গতিকে তেনেকুৱা ধৰণৰ মডাৰ্ণ লাইফষ্টাইল পাব, এডভান্স টেকন'লজি, ছাৰ্ভিচেছ, ইনফ্ৰাষ্ট্ৰাকচাৰ লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে লাইফষ্টাইল এটা ভাল লাইফষ্টাইল, যোনে ভাল ইনকাম কৰি আছে তেওঁলোকে এটা ভাল লাইফষ্টাইল বিচাৰি পেলাই, ঠিক আছে। ইনকাম কৰিছোঁ যেতিয়া ভাল লাইফষ্টাইল হৈ জীয়াই থাকিম। গতিকে ইনকাম কৰা মানুহবোৰে আহি পেলাই গুৱাহাটীত ঘৰ কিনিব, মাটি কিনিব, ফ্লেট কিনিব, ঠিক আছে। সেইবোৰৰ কি হয়, মাইগ্ৰেশ্যনটো বুষ্ট কৰে। প্ৰব্লেমছ অফ আৰ্বান এৰিয়াছ ইন ইণ্ডিয়া, এতিয়া কৈছে যে আৰ্বান এৰিয়াবিলাকক কি প্ৰব্লেম ফেচ কৰে সেইটো আমি চাব লাগিব। ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড এনভাইৰমেণ্টেল ইছ্যুজ, ট্ৰেফিক প্ৰব্লেম, আমি গুৱাহাটীত দেখিবলৈ পাওঁ বহুত ট্ৰেফিক প্ৰব্লেম হৈছে, ঠিক আছে। লেক অফ ট্ৰেফিক মেনেজমেণ্ট ইনক্ৰিজেছ এয়াৰ এণ্ড চাউণ্ড পলিউশ্যন, ট্ৰেফিক লাগিলেতো এতিয়া মানুহবিলাকে ষ্টাৰ্ট দি পেলাই ৰখি থাকে, ঠিক আছে, লাহে আগুৱাই গৈ থাকে। তো ইমান যেতিয়া তেওঁলোকে ট্ৰেফিকবিলাকত ইমান তেওঁলোকে ফিউলবিলাক পুৰি দিয়ে, তেল পুৰে, তাৰপৰা এয়াৰ পলিউশ্যন হয়, ঠিক আছে। এনি টাইম হৰ্ণ বজাই থাকে, পা চাউণ্ড পলিউশ্যন হোৱা দেখিবলৈ পোৱা যায়। তো আৰ্বান এৰিয়াত এয়াৰ পলিউশ্যন, চাউণ্ড পলিউশ্যন বহুত ডাঙৰ ফেক্টৰ, আৰু সেইবোৰ ক'ৰ পৰা হৈছে, ট্ৰেফিকৰ পৰা হৈছে। In major cities like Mumbai, the lack of planned traffic management has led to severe traffic congestion, resulting in increased air and sound population. Water supply issues, intermittent supply and artificial water storage create problem in urban areas. For example, water scarcity in Chennai. তো water supply এটা গুৱাহাটীতহে মই দেখিছোঁ যে ইয়াত ঘৰে ঘৰে আহি পেলাই মটৰ দি পেলাই পানী উঠাই থৈ গুচি যায়। আমাৰ গাঁৱৰ পিনে কিন্তু এনেকুৱা ধৰণৰ কোনো ধৰণৰ পানীৰ প্ৰব্লেম নাই, ঠিক আছে। খৰাং কালত অকণমান পানীটো তললৈ গুচি যায়, মটৰৰ পানী টেংকিটো ফুল হওঁতে অকণমান টাইম লাগে, কিন্তু গুৱাহাটী এনেকুৱা দেখিছোঁ যাত 12 মাহে তোমাৰ কি হয়, মানুহে এতিয়া ঘৰত পাইপটো বহাইছিলে হয়, কিন্তু গ্ৰাউণ্ড ৱাটাৰ লেভেলটো তললৈ গুচি গ'ল, তো পাইপে পানী ঢুকি নোপোৱা হ'ল। তো তেওঁলোকে আকৌ যদি পাইপ বহাব লাগে বহুত লাখ টকা খৰচ কৰিব লাগিব, 200-300 ফুট মাটিৰ তললৈ পাইপ পুতিব লাগিব। তো তাতকৈ তেওঁলোকে কি কৰে, তাইক পানীখিনি কিনি খায়, ঠিক আছে, বা ডেইলি ইউজৰ কাৰণে পানীটো বাই কৰে। তো 250 ৰুপিজত 1000 লিটাৰ পানী মটৰ দি পেলাই তোমাৰ ঘৰত উঠাই থৈ গুচি যাব, দিনটো চলিলা, পাছদিনাখন আকৌ ল'লা, তেনেকুৱা ধৰণৰ কথা। ৱাটাৰ ছাপ্লাই ইছ্যু দেখিবলৈ পোৱা যায়, ৱাটাৰ ষ্ট্ৰেছ দেখিবলৈ পোৱা গৈছে। ড্ৰেইনেজ এণ্ড চেনিটেশ্যন প্ৰব্লেমছ, ফাইনেন্সিয়েল কনষ্ট্ৰেইণ্ট এণ্ড পপুলেশ্যন ডেনচিটি ৰিজাল্ট ইন প'ৰ চিৱেজ ড্ৰেইনেজ এণ্ড চেনিটেশ্যন, ঠিক আছে। দেখিবলৈ পোৱা যায় এতিয়া ইয়াত গুৱাহাটীত ডাম্পিং ছাইট নাই, তো মানুহবিলাকৰ ইমান ডাঙৰ এপাৰ্টমেণ্টৰ মানুহবিলাকে ওচৰতে এৰিয়া এটা বিচাৰিব, ফিল্ড এখন বিচাৰিব, বা ৰাস্তাৰ কাষতে কি কৰে, তেওঁলোকৰ ডাষ্টবিনবিলাক পেলাবলৈ ধৰে, তাৰ ফলত ৰাস্তাটো ওচৰতে মানুহ পাৰ হৈ যাব নোৱাৰা হৈ যায়, দুৰ্গন্ধ, ঠিক আছে। তেনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ দেখিবলৈ পোৱা যায়।
ভালকৈ ড্ৰেইনেজ নাই, ড্ৰেইনবোৰ বহুত সৰু সৰু, ক'ৰবাত দেখিবা ৰাস্তাত গৈ ড্ৰেইনকেইটাহে ওখ ওখ, তাত অকণমান বৰষুণ বেছিকৈ দিলেই বানপানী হয়, কৃত্ৰিম বানপানী দেখিবলৈ পোৱা যায়। প'ৰ ৰোড ডিজাইন, পেডেষ্ট্ৰিয়ান আনফ্ৰেণ্ডলি, ফুটপাথ নাথাকেই, আৰু ফুটপাথ থাকিলেও তাৰ ওপৰতে গাড়ী মটৰ উঠাই দিব, ঠিক আছে। কনজেষ্টেড এণ্ড প'ৰলি ছাৰ্ফেচ ৰোড আৰ কমন ইন মেজৰ চিটিজ, আৰু এনেকুৱা কনজেষ্টেড হৈ গৈছে, ৰাস্তাবিলাক এটা বহলাব নোৱাৰা হৈ গ'ল। ট্ৰেফিকটো মেনেজ কৰিবৰ কাৰণে ৰাস্তা কাষতে পৰা ডাঙৰ ডাঙৰ বিল্ডিং উঠাই দিলে, দোকান খুলি দিলে, গতিকে সেই দোকানবোৰ ভাঙিব লাগিব, বিল্ডিংবোৰ ভাঙিব লাগিব, ঠিক আছে। গতিকে তেওঁলোকে ৰাস্তাটো বহলাব নোৱাৰা হৈ গ'ল ট্ৰেফিকটো মেনেজ কৰিবৰ কাৰণে, সেইকাৰণে কি বনাব লগা হৈছে, ফ্লাইঅভাৰ বনাবলগীয়া হৈছে। ছ'চিয়েল এণ্ড কমিউনিটি ইম্পেক্ট, উইকেণ্ড ছ'চিয়েল বণ্ডছ, স্লাম আইচলেশ্যন লিড টু সাইক'লজিকেল এণ্ড বিহেভিয়াৰেল ইছ্যুজ, ফ্ৰেগমেণ্টেড কমিউনিটিজ ইন দিল্লী স্লাম। তো দিল্লী স্লামত থকা মানুহবিলাকৰ কিছুমান কি হয়, অকণমান আইচলেট হোৱা দেখিবলৈ পোৱা যায়। বাকীবোৰ মানুহে যেতিয়া গম পায় যে সমাজৰ মানুহ আপুনি ক'ৰ পৰা আহিছে, স্লামৰ পৰা আহিছে, তেতিয়া তাক বেয়া চকুৰে চাবলৈ আৰম্ভ কৰি দিব, এই স্লাম এৰিয়াৰ পৰা আহিছে, আমি আৰ্বান এৰিয়া ইমান ভাল লাইফষ্টাইল লৈ জীয়াই আছোঁ, সেইকাৰণে স্লাম এৰিয়াত থাকে, কাৰণ বেয়া লাইফষ্টাইল লৈ জীয়াই আছে, তেনেকুৱা ধৰণৰ এটা মনোভাৱ দেখিবলৈ পোৱা যায়, তেনেকুৱা ধৰণৰ এটা এটিটিউড দেখিবলৈ পোৱা যায়। স্লাম এৰিয়াত থকা মানুহ ইমান গোন্ধ, ঠিক আছে। তো সেইকাৰণে স্লাম এৰিয়াৰ মানুহখিনি অকণমান আইচলেট ফিল কৰে। ৰুৰেল আৰ্বান গেপ, ফ'কাছ অন চিটিজ চাইডলাইনছ, ৰুৰেল ডেভেলপমেণ্ট। তো আমি এটা কুৱেশ্যন পাইছিলোঁ, স্মাৰ্ট চিটিবোৰ যদি ছাকচেছফুল হ'বলৈ আছে তেন্তে আমি স্মাৰ্ট ভিলেজো বনাব লাগিব, ঠিক আছে। তো সেইকাৰণে কৈছে আৰ্বান এৰিয়া যিখিনি আছে তাৰ ওচৰৰ পাজৰ যিখিনি গাঁও আছে সেইবোৰ আমি ডেভেলপমেণ্ট কৰিব লাগিব, তেতিয়াহে ৰুৰেল আৰু আৰ্বান গেপটো কমিব। মানুহনো গাঁৱৰ পৰা চহৰলৈকে আহে, কাৰণ গাঁৱত সেইবোৰ সুবিধা নাপায়, তো গাঁৱতে সেইবোৰ সুবিধা দিব লাগিব, ঠিক আছে। তেতিয়া আৰ্বান এৰিয়াবোৰৰ ওপৰত পপুলেশ্যনটো কমি যাব, তাৰ ওপৰত ৰিচ'ৰ্চবোৰৰ ওপৰত যিটো প্ৰেছাৰ পৰি আছে, লেণ্ডৰ ওপৰত যিটো প্ৰেছাৰ পৰি আছে, সেইটো নাইকিয়া হ'ব। ৱেষ্ট মেনেজমেণ্টৰ কথা কৈছে, ৱেষ্ট মেনেজমেণ্ট এণ্ড এনভাইৰমেণ্টেল হেজাৰ্ড, মই যোনটো ক'লোঁ, ইনপ্ৰপাৰ ৱেষ্ট হেণ্ডেলিং, ৰেপিড আৰ্বান গ্ৰ'থ লিড টু প'ৰ ৱেষ্ট মেনেজমেণ্ট এণ্ড হেল্থ ৰিস্কছ, হাউচিং এণ্ড লেণ্ড চেলেঞ্জেছ, স্কাই ৰকেটিং প্ৰাইচেছ। গাঁৱৰ মাজত এবিঘা মাটি কিনিবা, তাত তুমি 5 পৰা 10 লাখৰ ভিতৰত পাই যাবা, কিন্তু গুৱাহাটীত এবিঘা মাটি কিনিবা তুমি তাত কোটি টকালৈকে দাম দেখিবা। তো ইয়াত তোমাৰ কি হৈছে, যিবোৰ প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টি লেণ্ডে হওক বা ফ্লেটে হওক, সেইবোৰৰ দামটো স্কাই ৰকেটিং হৈ গৈছে, বহুত বেছিকৈ বাঢ়ি গৈছে। স্লাম এক্সপানশ্যন, হাউজিং শ্বৰ্টেজেছ ফ'ৰ্চ পিপুল ইনটু অভাৰ ক্ৰাউডেড ছাব ষ্টেণ্ডাৰ্ড লিভিং, এক্সাম্পল ধাৰাবি ইন মুম্বাই। তো মুম্বাই ধাৰাবিত মানুহবিলাকে ছাব ষ্টেণ্ডাৰ্ড লিভিং হৈ আছে, তাৰ অভাৰ ক্ৰাউডেড, মানুহ এটা ঘৰত তোমাৰ কি হৈছে 5-10টা মানুহ একেলগে থাকিব লগা হৈছে, ঠিক আছে। হাউজিং শ্বৰ্টেজ দেখিবলৈ পোৱা গৈছে। অভাৰ ক্ৰাউডিং, মাল্টিপল ফেমিলিজ ইন স্মল ইউনিটছ ট্ৰিগাৰ হেল্থ এণ্ড ছ'চিয়েল প্ৰব্লেমছ। ক্ৰেম্পড টেনেণ্টছ ইন কলকাতা, তো অভাৰ ক্ৰাউডিং দেখিবলৈ পোৱা গৈছে, ঠিক আছে। ক্ৰাইম এণ্ড ছেফটি কনচাৰ্ণ, ৰাইজিং আৰ্বান ক্ৰাইম, আনপ্লেন গ্ৰ'থ লিড টু ৰিচ'ৰ্চ ষ্ট্ৰেছ এণ্ড ইনক্ৰিজ ক্ৰাইম, থেফ্ট, বাৰ্গলাৰী স্পাইক ইন গুৰগাম আউটস্কাৰ্ট। তো আনপ্লেন গ্ৰ'থ হোৱাৰ কাৰণে কি হৈছে, ৰিচ'ৰ্চৰ ওপৰত ষ্ট্ৰেছ পৰিছে, সকলো মানুহ সমানে উন্নতি কৰিব পৰা নাই, তো সেইবোৰ মানুহে কি হৈছে এতিয়া ইনকাম নাপাই পেলাই ক্ৰাইম হাতত ল'ব লগা হৈছে, ঠিক আছে, ক্ৰাইমত জড়িত হৈ গৈছে। এনেকুৱা ধৰণৰ কিছুমান আমি প্ৰব্লেম দেখিবলৈ পাইছোঁ। এতিয়া আমি কিছুমান ছ'চিয়েল এফেক্টছ চাওঁ, ছ'চিয়েল এফেক্টছ অফ আৰ্বানাইজেশ্যন অন ইণ্ডিয়ান ছ'চাইটি। তো ইণ্ডিয়ান ছ'চাইটিত আৰ্বানাইজেশ্যন হোৱাৰ ফলত কিছুমান ছ'চিয়েল ইফেক্টটো দেখিবলৈ পোৱা যায়, সেইবোৰনো কি চাওঁ। ফেমিলিৰ ওপৰত কেনেকুৱা ধৰণৰ ইফেক্ট পৰে, চেঞ্জিং দ্য ফেমিলি ষ্ট্ৰাকচাৰ, চিফ্ট ফ্ৰম জইণ্ট ফেমিলি টু নিউক্লিয়াৰ ফেমিলি ইন ইণ্ডিয়া। তো মানুহে গাঁৱত জইণ্ট ফেমিলি হিচাপে থাকে, কিন্তু কৰ্মসূত্ৰই হওক বা নিজৰ ল'ৰা ছোৱালী পঢ়া শুনাৰ ক্ষেত্ৰতে হওক, ঠিক আছে, তেওঁলোকে কি কয় সেই গাঁৱৰ পৰা চহৰলৈ গুচি আহে, তেতিয়া তেওঁলোকে জইণ্ট ফেমিলিটো এৰি পেলাই নিউক্লিয়াৰ ফেমিলিলৈ কনভাৰ্ট হৈ যায়। তো ফেমিলি ষ্ট্ৰাকচাৰত পৰিৱৰ্তন দেখা আমি পাওঁ। ইগালিটেৰিয়ান ফেমিলি, ট্ৰেডিশ্যনেল হাজবেণ্ড ডমিনেটেড ফেমিলি ষ্ট্ৰাকচাৰ গিভিং এৱে টু ইনক্ৰিজ ইনভলভমেণ্ট অফ ৱাইফছ ইন ডিচিশ্যন মেকিং। তো ইগালিটেৰিয়ান ফেমিলি আমি দেখিবলৈ পাওঁ, আগতে আমাৰ পেট্ৰিয়াৰ্কেল আছিলে, ঠিক আছে, ফেমিলিত কেৱল কিবা যদি ডিছকাছ কৰিবলগীয়া আছিলে, ফেমিলিৰ যিকেইটা মতা মানুহ আছিলে সেইকেইটা মিলি পেলাই ডিছকাছ কৰিব, মাইকী মানুহৰ অপিনিয়নটো তেওঁ বৰ এটা
তাত গুৰুত্ব দিয়া হোৱা নাছিলে কিন্তু এতিয়া কি হৈছে হাজবেণ্ড ডমিনেটেড ফেমিলিটো নাইকিয়া হৈ গৈছে তেনেকুৱা ধৰণৰ ফেমিলি ষ্ট্ৰাকচাৰ নাইকিয়া হৈছে আৰু ৱাইফবিলাকেও ডিচিশ্যন মেকিং প্ৰচেছত ঘৰুৱা ডিচিশ্যন মেকিং প্ৰচেছত ইনভলভমেণ্ট হোৱা দেখিবলৈ পোৱা গৈছে attachment to the family despite generational strains children's attachment to their families remain strong as noted by IP Desai তো যদিও তেওঁলোকে চহৰলৈ ওলাইছে কিন্তু তেওঁলোকে পালে কি কয় যেতিয়া সময় পায় সামাৰ ভেকেশ্যনে হওক বা উইণ্টাৰ ভেকেশ্যনে হওক বা পূজাই পত্ৰই দেৱালীয়ে বিহুৱে পাৰ্বণে উৎসৱে গাঁও ঘৰলৈ গৈ থাকে ঠিক আছে তো সেই ফেমিলি মানুহবিলাকৰ লগত তেওঁলোকৰ এটাচমেণ্ট কিন্তু এতিয়াও বৰ্তি আছে সোসাইটিৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাইছে ডিমিনিছিং কিনশ্বিপ ৰিলেশ্যনশ্বিপ দ্য ফেব্ৰিক অফ কিনশ্বিপ টাইজ ইজ ইৰডিং এণ্ড কমিউনিটি বণ্ডছ আনৰেভেলিং ইন আৰ্বানাইজ ৰিজন তো কিনশ্বিপ যিবোৰ ৰিলেশ্যনশ্বিপ আছিলে সেইবোৰ ডিমিনিছ হৈ গৈছে ঠিক আছে এবাৰ ল'ৰা ছোৱালীহঁত ওলাই যোৱাৰ পিছত মাক দেউতাকহঁতৰ খবৰ ল'বলৈ পাহৰি যায় ঠিক আছে ককায়েকে ভায়েকক ভায়েকে ককায়েক পাহৰি যায় চহৰলৈ যোৱাৰ পিছত আৰু এতিয়া টাউনত থাকিবলৈ হ'লে এতিয়া টাউনীয়া মানুহ তো গাঁৱৰ মানুহখিনিও নাযায় সিহঁতে আমাৰ তাত নাহে আমি কিয় যাম তো তেনেকুৱা ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে ছ'চিয়েল ইণ্টিগ্ৰেশ্যন উইদিন ছ'চাইটি Urban areas are witnessing the fusion of subcastes and castes through inter-subcaste and inter-caste marriages. তো আৰবান এৰিয়াবিলাকত লিবেল হয় তাত ইণ্টাৰকাষ্ট মেৰিজ হৈ থাকে প্ৰায় ঠিক আছে কিন্তু যিবোৰ গাঁও এৰিয়া আছে তাততো ইণ্টাৰকাষ্ট মেৰিজ হোৱাত বহুত বাধা আছে ঠিক আছে নিজৰ কাষ্টৰ মাজতে বিয়া পাতিব লাগিব তো সেই আৰবান এৰিয়া ছ'চাইটিৰ মাজত কিন্তু ছ'চিয়েল ইণ্টিগ্ৰেশ্যন দেখিবলৈ পোৱা যায় তাৰ লাহে লাহে গৈ পেলাই ইণ্টাৰকাষ্ট মেৰিজবোৰ ইমানে হ'বলৈ ধৰিছে যে কাষ্টবোৰ এনাহিলেট হ'বলৈ গৈ আছে ঠিক আছে Decline of caste panchayat across India are experiencing a decline in authority and influence as their perceived power diminishes. Caste identity, urbanization, education, and individual achievement erode caste identity with reduced adherence to the rules of commensality and untouchability in urban area. To urban area to কোনবা untouchability practice নকৰে কাৰণ আৰবান এৰিয়া মানুহখিনি পঢ়া শুনা কৰা মানুহ চিভিলাইজ মানুহ সিহঁতে এনেকুৱা ধৰণৰ ইভিল প্ৰেক্টিছবোৰ কৰিব জানো নকৰে ঠিক আছে আৰু লাহে লাহে ইণ্টাৰকাষ্ট মেৰিজ হ'বলৈ ধোৱা ফলত এতিয়া কি হৈছে কাষ্ট আইডেণ্টিটিটো লাহে লাহে আৰবান এৰিয়াবোৰত নাইকিয়া হৈ গৈছেগৈ ঠিক আছে মেৰিজৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে আৰবানাইজেশ্যন লিডছ টু ডিলেড মেৰিজ এজ ইণ্ডিভিজুৱেল প্ৰায়ৰিটাইজ এডুকেশ্যন এণ্ড কেৰিয়াৰ তো গাঁৱৰ পৰা ওলাই আহিছে পঢ়িবৰ কাৰণে ঠিক আছে চহৰ এৰিয়াত পঢ়িব আৰু পঢ়ি পেলাই তেওঁলোকে কি কৰিব চহৰ এৰিয়াত থাকি পেলাই তেওঁলোকে চহৰত থাকি দেখিলে যে চহৰত কেনেকুৱা ধৰণৰ সুবিধাবোৰ পোৱা যায় পঢ়া শুনাৰ পৰা আৰম্ভ কৰি হেল্থৰ পৰা সুবিধাবোৰ ঠিক আছে বিভিন্ন ধৰণৰ কেৰিয়াৰ সুবিধাবোৰ চহৰতে আছে সেইকাৰণে সিহঁতে নিজৰ পঢ়া শুনাবোৰ কেৰিয়াৰ বনাবৰ কাৰণে তেওঁলোকে টাইম লয় ঠিক আছে আৰু তেওঁলোকে বিয়াটো পিছুৱাই দিয়ে গাঁৱত যদি থাকে এই ল'ৰা ডেকা হ'ল বুলি 20-21 বছৰ বয়সতে বিয়া পাতি দিয়ে ছোৱালীয়ে 18 বছৰ হ'ল নহ'ল তাই বিয়া পাতি দিয়ে কিন্তু তেওঁলোকে যেতিয়া পঢ়া শুনা কৰি পেলাই আৰবান এৰিয়াবিলাকত আহিব তাত দেখিব ঠিক আছে বেলেগ মানুহৰ পৰা ইনস্পিৰেশ্যন পাব ঠিক আছে তো ল'ৰাই হওক ছোৱালী হওক তেওঁলোকে নিজৰ কেৰিয়াৰ বনাবৰ কাৰণে চাব আৰু বেছিকৈ পঢ়িবৰ কাৰণে হায়াৰ এডুকেশ্যন ল'বলৈ চাব তেওঁলোকে মেৰিজটো ডিলে কৰি দিয়ে ইন চিটিজ লাইক মুম্বাই মেনি ওমেন মেৰি লেটাৰ compared to rural areas. It promotes nuclear families over joint families, changing traditional marriage dynamic. Urban couple often live separately from extended family after marriage. ঠিক আছে সেইটো নিউক্লিয়াৰ ফেমিলি এটা প্ৰমোশন হৈ গৈছে ইনক্ৰিজ urban exposure result in intercaste and interreligious marriages becoming more common. তো intercaste আৰু interreligious marriage ইণ্ডিয়াত কমন হৈ গৈছে ইণ্টাৰকাষ্ট আৰু ইণ্টাৰৰিলিজিয়াছ মেৰিজে ইণ্ডিয়া যে এলাউ কৰিছিলে একখনৰ নামটো কি আছিলে য়েছ স্পেচিয়েল মেৰিজ এক্ট 1954 1955 কি আছিলে হিন্দু মেৰিজ এক্ট 1956 কি আছিলে হিন্দু ছাকচেছন এক্ট মেট্ৰপলিটান cities like Bangalore see rising acceptance of mixed marriages. Urban stress and lifestyle changes contribute to a higher divorce rate compared to rural area. Rural এৰিয়াবিলাকত ডিভোৰ্চ ৰেট ইমান নাই এবাৰ বিয়া পাতি দিলে 7 জন্মকে 7টা জন্ম একেলগে পাৰ কৰিম বুলি তেওঁলোকে জীৱন কটাই দিয়ে কিন্তু আৰবান এৰিয়াত তেনেকুৱা ধৰণৰ কথা নাই পঢ়া শুনা কৰা মানুহ যদি ক'ৰবাত তেওঁলোকৰ ফ্ৰীডম নাইকিয়া হৈছে লিবাৰ্টি নাইকিয়া হৈছে
ক'ৰবাত যদি ক'ৰবাত চিটিং কৰিছে এফেয়াৰ কৰিছে তেনেহ'লে ডিভ'ৰ্চ দি দিব ইমান খাতি বাতি নাই তাত ঠিক আছে তো আৰ্বান এৰিয়াবিলাকৰ ডিভ'ৰ্চ ৰেটটো বেছি দেখিবলৈ পোৱা যায় ডিভ'ৰ্চ ৰেট আৰ নটিচেবলি হায়াৰ ইন দিল্লী আৰ্বান পপুলেশ্যন এতিয়া আমি পঢ়িম ওমেনৰ ওপৰত আৰ্বানাইজেশ্যনৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে ঠিক আছে আৰ্বানাইজেশ্যন এণ্ড ওমেন India's urban population stood at around 31% as per census 2011 and is projected to reach nearly 40% by 2036. ঠিক আছে বৰ্তমান সময় ইণ্ডিয়াত 2011 চনৰ সেন্সাস মতে ইণ্ডিয়াত 31% পপুলেশ্যন আৰ্বান এৰিয়াত থাকে ঠিক আছে আৰু 2034 চনলৈকে প্ৰায় 40% পিপল আৰ্বান এৰিয়াত থাকিব বুলি কৈছে এইটো আৰু বাঢ়িবহে According to the United Nations World Urbanization Prospect 2018, India will add 416 million urban dwellers by 2050, making it one of the fastest urbanizing countries globally. This urban growth presents both opportunities and challenges for women in terms of employment, safety, mobility, and social inclusion. ঠিক আছে এটা কেনেকুৱা ধৰণৰ ইছ্যু ফেচ কৰে ওমেনবিলাকে আৰ্বান এৰিয়াত ঠিক আছে সেফটি এণ্ড মোবিলিটি প'ৰলি লিট ষ্ট্ৰীট এটা কলকাতাৰ যিটো মেডিকেল কলেজত যিটো ঘটনা হ'ল আৰ্বান এৰিয়াতে আছিলে তাত ওমেনৰ সেফটি যেনো আছিলে নাই নহয় থকাহেঁতেন এনেকুৱা জঘন্য কাণ্ড হ'বলৈ নাপায় তো সেই সেফটি ইছ্যুবোৰ ওমেনে আৰ্বান এৰিয়াত ফেচ কৰে প'ৰলি লিট ষ্ট্ৰীট ৰাস্তাবিলাকত লাইটৰ ব্যৱস্থা ভালকৈ নাই আন্ধাৰ হৈ থাকে সেই আন্ধাৰ ৰাস্তাবিলাকত কিন্তু চোৰ ডকাইতি আৰম্ভ কৰি পেলাই এনেকুৱা ধৰণৰ কাম কাজবোৰ হৈ থাকে ঠিক আছে এনেকুৱা ধৰণৰ ক্ৰাইমবোৰ হৈ থকা দেখিবলৈ পোৱা যায় ইনএডিকুৱেট পাব্লিক ট্ৰেন্সপৰ্ট ওমেনবিলাকৰ কাৰণে কিছুমান ওমেন ৰাতি দেৰিলৈকে কাম কৰিবলগীয়া হয় নিজৰ ডিউটিত ব্যস্ত থাকে তো তেওঁলোকৰ লেট নাইট বাছ নাথাকে ঠিক আছে তো পাব্লিক যদি ট্ৰেন্সপৰ্টেশ্যনৰ সুবিধা কৰি দিলেহেঁতেন নিৰ্ভয় কাণ্ডৰ দৰে জঘন্য কাণ্ড হ'বলৈ নাপালেহেঁতেন কিন্তু ইনএডিকুৱেট পাব্লিক ট্ৰেন্সপৰ্ট তাৰ কাৰণে কি হৈছে ওমেনবিলাকে ছেফটি ইছ্যু ফেচ কৰে and frequent harassment restrict women's mobility and access to opportunity তো ওমেনবিলাকৰ হেৰাছমেণ্ট দেখিবলৈ পোৱা যায় তো সেইকাৰণে তেওঁলোকে কি হৈছে ৰাতি ওলাই ঘৰ পৰা নোলায় ঠিক আছে হাউজিং এণ্ড বেছিক এমিনিটিজ এ চিগনিফিকেণ্ট শ্বেয়াৰ অফ ওমেন লিভ ইন ইনফৰ্মেল ছেটেলমেণ্ট লেকিং এক্সেছ টু ক্লিন ৱাটাৰ চেনিটেশ্যন এণ্ড ছিকিউৰ ছেল্টাৰ এফেক্টিং হেল্থ এণ্ড ডিগনিটি তো ওমেনবিলাকে এতিয়াও তোমাৰ কি হয় ভালকৈ খোৱা পানী ব্যৱস্থা পোৱা নাই ভাল চেনিটেশ্যনৰ ব্যৱস্থা পোৱা নাই তেওঁলোকে হাইজিন দি কম্প্ৰমাইজ হৈ গৈছে বিশেষকৈ MC টাইমত ৰাইট ভালকৈ ছেল্টাৰ এটা পোৱা নাই সেইকাৰণে তেওঁলোকে হেল্থ আৰু ডিগনিটিৰ ওপৰত তাৰ এফেক্ট পৰিছে লেবাৰ মাৰ্কেট ডিছপেৰিটি ডেছপাইট বেটাৰ এডুকেশ্যন এক্সেছ আৰ্বান ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰিমেইনছ ল' তো আৰ্বান এৰিয়াত এতিয়াও ফিমেলবিলাকৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট বহুত কম হয় মাত্ৰ 20% তো আৰ্বান এৰিয়াত থকা 100গৰাকী মহিলাৰ ভিতৰত মাত্ৰ 20গৰাকী মহিলাই লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেট কৰে কাম কৰিবলৈ ওলাই যায় উইথ জেণ্ডাৰ ৱেজ গেপ কিয় নাযাব কাৰণ মতাই যিমান কাম কৰে তাৰ তুলনাত মাইকীবিলাকক দৰমহা কমাই দিয়ে আৰু ইনফৰ্মেল ৱৰ্ক ডমিনেটিং আৰু তো মতা মাইকী কামৰ চব ভাগ কৰি দিছে যে এইখিনি কাম মাইকীয়ে কৰিব নোৱাৰে তো মাইকী মানুহৰ ক্ষমতা থাকিলেও দক্ষতা থাকিলেও তেওঁলোকে সেইটো কাম কৰিবলৈ নাপায় আৰু নিজৰ মনে বিচৰা কামটো কৰিবলৈ নাপায় মনে বিচৰা যিটো নিজৰ কামৰ এগেইনষ্টত তেওঁলোকৰ যিটো দৰমহা দিয়ে বহুত কম হয় সেইকাৰণে তেওঁলোকে কি হয় লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেট নকৰে হেল্থ কেয়াৰ এক্সেছ আৰ্বান হেল্থ ছিষ্টেম অফেন নেগলেক্ট ৰিপ্ৰডাক্টিভ এণ্ড মেণ্টেল হেল্থ নিড অফ ওমেন স্পেচিয়েলি দ'জ ইন স্লামছ এণ্ড ৱৰ্কিং ইন ইনফৰ্মেল ছেক্টৰ তো ইনফৰ্মেল ছেক্টৰ বা স্লামত থকা মহিলাবিলাকৰ কিন্তু ৰিপ্ৰডাক্টিভ হেল্থটো বৰ এটা চোৱা নাযায় সেইকাৰণে তেওঁলোকৰ কি হৈছে ফেমিলি প্লেনিং কৰিবলৈ দিগদাৰ হৈছে ঠিক আছে মেণ্টেল হেল্থৰ ইছ্যু দেখিবলৈ পোৱা যায় তেওঁলোকৰ হেল্থৰ ওপৰত প্ৰভাৱ পৰে ছ'চিয়েল এক্সক্লুজন মাইগ্ৰেণ্ট ছিংগল দলিত এণ্ড মাইনৰিটি ওমেন অফেন ফেচ ডিছক্ৰিমিনেশ্যন ইন হাউজিং এডুকেশ্যন এণ্ড এমপ্লয়মেণ্ট তো যিবোৰ মাইনৰিটি ওমেন আছে দলিত সম্প্ৰদায়ৰ ওমেন আছে ছিংগল ওমেন আছে ঠিক আছে মাইগ্ৰেণ্ট ওমেন আছে তেওঁলোকে কিন্তু ৰেণ্ট পাবলৈও বহুত অসুবিধা হৈছে PG নিদিয়ে তেওঁলোকক কেৱল বোলে মেৰিড কাপোলকহে PG দিব বোলে মেৰিড কাপোলকহে ভাড়া দিব ছিংগল ওমেনক নিদিয়ে বা মাইনৰিটি দলিতবিলাকক তোমালোকে বহুত কি হৈছে ডিছএডভান্টেজ কমিউনিটিৰ পৰা বিলং কৰা গতিকে তোমালোকক ৰেণ্ট নিদিয়ে তেনেকুৱা ধৰণৰ আমি ডিছক্ৰিমিনেশ্যন দেখি আহিছোঁ
Digital and skill divide, urban and rural, gender digital divide, hinder women access to jobs, digital literacy and government services. তো ডিজিটেল ডিভাইড তাতো দেখিবলৈ পোৱা যায় আৰ্বান এৰিয়াটো, সেইকাৰণে ওমেনবিলাকে কি হৈছে জব নাপায়, ঠিক আছে, বা বাকীবোৰ যিবোৰ গভৰ্ণমেণ্ট ছাৰ্ভিচ আছে সেইবোৰ সুবিধা ল'ব নাপায়। এতিয়া কিছুমান অপৰচুনিটিজো আছে, সেইবোৰ চাওঁ আমি। অপৰচুনিটিজ ফৰ এম্পাৱাৰমেণ্ট অফ ওমেন, গ্ৰেটাৰ এক্সেছ টু এডুকেশ্যন এণ্ড ৱৰ্ক। তো ওমেনবিলাকে তাত পঢ়িবৰ কাৰণে ভাল সুবিধা পাব, ঠিক আছে, কাম কৰিবৰ কাৰণে ভাল সুবিধা পাব। আৰ্বান চেণ্টাৰ্ছ অফাৰ এক্সেছ টু ডাইভাৰ্ছ জব মাৰ্কেট এণ্ড বেটাৰ এডুকেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ, স্পেচিয়েলি ইন ছাৰ্ভিচেছ এণ্ড IT, এণ্টাৰপ্ৰেনাৰশ্বিপ এণ্ড ছেল্ফ হেল্প গ্ৰুপছ। আৰ্বান ছেটিং ছাপৰ্ট স্মল বিজনেছেছ। এতিয়া দেখিবলৈ পোৱা গৈছে আৰ্বান এৰিয়াবিলাকত মাইকী মানুহবোৰে কি কয় নিজৰ বিজনেছ এটা ষ্টাৰ্ট কৰি দিব পাৰে, ঠিক আছে, কাৰণ ইয়াত মাৰ্কেটৰ অভাৱ নাই, ইয়াত মাৰ্কেট আৰু কাষ্টমাৰৰ অভাৱ নাই। With many schemes aiding women-led ventures and self-help group linkages, legal awareness and right movements. Cities host stronger women's movement and greater access to legal institution and support network. তো আৰ্বান এৰিয়া থকা ওমেনবিলাকে লিগেল যিবোৰ ইনষ্টিটিউশ্যন আছে তাত তোমালোকৰ গ্ৰেটাৰ এক্সেছ পায়, ঠিক আছে। ওমেন মুভমেণ্টবোৰ ইয়াত দেখিবলৈ পোৱা যায়, ওমেন ৰিলেটেড মিটু মুভমেণ্টটো আমি দেখিবলৈ পাইছোঁ, সেইবোৰ কিন্তু আৰ্বান এৰিয়াত খুবেই পপুলাৰ। ৰুৰেল এৰিয়াত হয়তো তাৰ চিন-চাপে নাইকিয়া হৈ থাকিব পাৰে। তো আৰ্বান এৰিয়াবিলাকত ওমেন ৰিলেটেড ৰাইটছৰ কাৰণে মুভমেণ্টবোৰ সময় সময় হৈ থকা দেখিবলৈ পোৱা যায়। তো আৰ্বান এৰিয়াত ওমেনবিলাকৰ লিগেল এৱাৰনেছ ভালেমান আছে। হেল্থ এণ্ড ৰিপ্ৰডাক্টিভ ছাৰ্ভিচেছ, বেটাৰ এভেইলেবিলিটি অফ মেটাৰ্নেল এণ্ড চাইল্ড হেল্থ ছাৰ্ভিচেছ থ্ৰ অফেন স্কিউড টুৱাৰ্ড দ্য এফ্লুৱেণ্ট। তো ইয়াত যিমানে যি নহওক গাঁৱত হয়তো তেওঁলোকে সময়মতে ডক্টৰ নাপাব পাৰে, হস্পিটেলত তেওঁলোকৰ ইনষ্টিটিউশ্যন ডেলিভাৰী নহ'বলৈ পাৰে, কিন্তু আৰ্বান এৰিয়াত তেওঁলোকৰ প্ৰি নেটেল আৰু পষ্ট নেটেল ভালকৈ কেয়াৰ তেওঁলোকে দিবলৈ সক্ষম হয়, ঠিক আছে। তো তেওঁলোকে ভাল মেটাৰ্নেল হেল্থ ছাৰ্ভিচ পাবলৈ সক্ষম হয়। চাইল্ড কিমানখিনি তেওঁলোকে বহুতখিনি মাইকী মানুহে কি হয় কাম কৰিবলৈ যাওঁতে যিবোৰ চাইল্ড কেয়াৰ চেণ্টাৰ আছে তাত নিজৰ ল'ৰা ছোৱালী থৈ গুচি যায়, আৰু অহা টাইমত জবৰ পৰা আহোঁতে নিজৰ ল'ৰা ছোৱালীটো ঘৰলৈ লৈ আহে, ঠিক আছে। তো তেওঁলোকে নিজৰ ল'ৰা ছোৱালী থকাৰ পিছতো জব কৰিবৰ কাৰণে ভালেমান সুবিধা পাইছে, ঠিক আছে, লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেট কৰিব পাৰিছে, কাৰণ সেই চাইল্ড কেয়াৰ চেণ্টাৰবোৰ আৰ্বান এৰিয়াত আছে, তেনেকুৱা ধৰণৰ সুবিধা আছে। গাঁৱতো নাই তেনেকুৱা, গাঁৱত এতিয়া ককা আইতাকৰ হাতত থৈ যাব লাগিব, ঠিক আছে। ৱে ফৰৱাৰ্ড, জেণ্ডাৰ চেঞ্চিটিভ আৰ্বান প্লেনিং। তো আৰ্বান এৰিয়াতে প্লেনিং কৰিবলৈ যাওঁতে তুমি জেণ্ডাৰৰ কথাও ভাবিব লাগিব, যে ওমেনৰ কাৰণে তুমি ভালকৈ টয়লেট বনাইছা নাই, ভালকৈ ছেফ পাব্লিক ট্ৰান্সপৰ্ট দিবলৈ সক্ষম হৈছানে নাই, ষ্ট্ৰীট লাইটিং কৰিছানে নাই, ঠিক আছে, তেওঁলোকৰ ছেফটি ছিকিউৰিটি দিবৰ কাৰণে তোমাৰ ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছানে নাই, ভাল পলিচি বনাইছানে নাই। গতিকে আৰ্বান প্লেনিঙত জেণ্ডাৰ চেঞ্চিটিভ পলিচি মেকিং কৰিব লাগিব। ছাপৰ্ট টু ইনফৰ্মেল ছেক্টৰ ৱৰ্কাৰ্ছ, এক্সটেণ্ড ছ'চিয়েল ছিকিউৰিটি, লিগেল ৰাইটছ, ইনফ্ৰাষ্ট্ৰাকচাৰ ছাপৰ্ট টু ডমেষ্টিক ৱৰ্কাৰ্ছ, ভেণ্ডৰ্ছ এণ্ড আদাৰ ইনফৰ্মেল ছেক্টৰ ওমেন। তো সেই ওমেনবোৰৰ কাৰণে এতিয়া কি কৰিব লাগিব, তেওঁলোকক যিমান কাম কৰে সিমানে তেওঁলোকে ৱেজেছ দিব লাগিব, মতাবিলাকৰ সমানে সমানে ৱেজেছ দিব লাগিব, ঠিক আছে, দৰমহা সমান দিব লাগিব। তেওঁলোকক মতা আৰু মাইকীয়ে কামৰ ভাগ কৰিব নোৱাৰিব, যদি সেই কামটোৰ কাৰণে যোগ্য হয় তেতিয়া মাইকীগৰাকীও সেই কামটো দিবলৈ তেওঁলোকে কুণ্ঠাবোধ কৰিব নোৱাৰিব, ঠিক আছে। লগতে তেওঁলোকৰ এক্সট্ৰাকৈ ওমেন টয়লেট বনাই দিব লাগিব, তেওঁলোকৰ যিবোৰ লিগেল ৰাইট আছে সেইবোৰ তেওঁলোকক ভালকৈ প্ৰভাইড কৰিব লাগিব, ছ'চিয়েল ছিকিউৰিটি দিব লাগিব, ঠিক আছে, তেতিয়াহে তেওঁলোকৰ লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেশ্যন বাঢ়িব। ইনহেন্স ডিজিটেল এণ্ড ভকেশ্যনেল স্কিলছ। তো যিবোৰ ওমেনৰ হাই এডুকেশ্যন নাই, তো তেওঁলোকক এটলিষ্ট ভকেশ্যনেল স্কিল কেইটামান দিয়ক, যাতে তেওঁলোকে আৰ্বান এৰিয়াত কিবা এটা লিভলিহুড পাবলৈ সক্ষম হয়। তেওঁলোকক ডিজিটেল লিটাৰেচি দিয়ক, যাতে তেওঁলোকে বিশেষকৈ বেছিকৈ জব পাবলৈ সক্ষম হয়, ঠিক আছে, আৰু তেওঁলোকে যিবোৰ গভৰ্ণমেণ্টৰ ছাৰ্ভিচ আছে সেইবোৰ সুবিধা লাভ কৰিবলৈ সক্ষম হয়। তো তেনেকুৱা ধৰণৰ কিছুমান আমি ওমেনৰ ওপৰত আৰ্বানাইজেশ্যনৰনো কেনেকুৱা ধৰণৰ প্ৰভাৱ আছে ডিছকাছ কৰিলোঁ। এতিয়া আমি চাম যে কাষ্টৰ ওপৰত আৰ্বানাইজেশ্যনৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰে, ঠিক আছে। ইম্পেক্ট অফ আৰ্বানাইজেশ্যন অন কাষ্ট ডাইনামিক্স। ডিমিনিছিং কাষ্ট আইডেণ্টিটি, ইৰোজন অফ ট্ৰেডিশ্যনেল নেটৱৰ্ক, আৰ্বান লাইফ উইকেন ট্ৰেডিশ্যনেল কাষ্ট বেছড ছ'চিয়েল টাইজ, স্পেচিয়েলি এমং দ্য ইউথ,
তো আৰ্বান এৰিয়াবিলাকত কি হৈছে যিবোৰ কাষ্ট বেছ ছ'চিয়েল টাইজ আছিলে ইউথবিলাকৰ মাজত আজিকালি উইকেন হোৱা দেখিবলৈ পোৱা গৈছে গ্ৰেটাৰ ছ'চিয়েল মোবিলিটি এক্সেছ টু আৰ্বান এডুকেশ্যন এণ্ড জবছ ইনেবল ইণ্ডিভিজুৱেল টু মুভ বিয়ণ্ড কাষ্ট ৰেষ্ট্ৰিকশ্যন তো জব বিচাৰি যায় পঢ়িবৰ কাৰণে যায় আৰ্বান এৰিয়াবিলাকত আৰু কাষ্ট তেওঁলোকৰ যিবোৰ ৰেষ্ট্ৰিকশ্যন আছিল সেইবোৰ তাৰপৰা বহুত আঁতৰলৈ গুচি আহে তেওঁলোকে গ্ৰেটাৰ ছ'চিয়েল মোবিলিটি পাবলৈ সক্ষম হয় আৰ্বান এননিমিটি চিটি লাইফ ফষ্টাৰ্ছ ইণ্ডিভিজুৱেলিজম এতিয়া কোনোবা এজনী গাঁৱত আছিলে গাঁৱৰ কিছুমান ৰুল ৰেগুলেশ্যনৰ মাজত আছিলে চহৰত গুচি আহিলে চহৰতো তাৰ ওপৰত চকু দিওঁতা কোনো নাই চহৰতো তাৰ ওপৰত কোনো ধৰণৰ গাঁৱৰ ৰুল ৰেগুলেশ্যন সি ফ'ল' কৰিব নালাগে তো তাত ইণ্ডিভিজুৱেলিজম সি যি মনত যি ভাল পায় সি মনে যি বিচাৰে তাকে কৰিব পাৰে ঠিক আছে তো চিটি লাইফবিলাকে সেইটোৱে কৈছে ইয়াত ইমান এটা তেনেকুৱা ষ্ট্ৰিক্ট ৰুল ৰেগুলেশ্যন নাই কাষ্টক লৈ পেলাই নিজৰ কমিউনিটিক লৈ পেলাই তো ইণ্ডিভিজুৱেলিজমৰ ওপৰত বেছিকৈ গুৰুত্ব দিছে মানুহে কি ভাল পায় তুমি কি ভাল পোৱা তাৰ ওপৰতহে গুৰুত্ব যি মন যায় তাকে কৰি থাকা যি ভাল পোৱা তাকে কৰা আনলেছ আৰু আনটিল তুমি ল অফ দি লেণ্ড ব্ৰেক নকৰা allowing people to form relationship beyond caste boundaries সেইকাৰণে নিজৰ কাষ্টৰ উপৰিও বেলেগ কাষ্টৰ ল'ৰা ছোৱালী তেওঁলোকে চায় তাৰ বিয়া পাতে ঠিক আছে persistence of caste vitality caste-based interest group caste remains a strong foundation for political and social organization in cities তো এতিয়াও চিটিবিলাকত কিন্তু কাষ্টৰ ওপৰতে ডিপেণ্ড কৰি বহুতকেইটা পলিটিকেল আৰু ছ'চিয়েল অৰ্গেনাইজেশ্যন ফৰ্ম হোৱা দেখিবলৈ পোৱা যায় চিমিলাৰ টু ইউনিয়নছ এডভকেটিং ফৰ মেম্বাৰ ৰাইটছ কণ্টিনিউড ইনফৰ্মেল ইনফ্লুৱেঞ্চ কাষ্ট ষ্টিল শেপছ ইনফৰ্মেল ইণ্টাৰেকশ্যনছ ইনক্লুডিং ৰিলিজিয়াছ ইভেণ্টছ এণ্ড কমিউনিটি প্ৰেক্টিচেছ ঠিক আছে এটাও কমিউনিটি প্ৰেক্টিচবিলাক ঠিক আছে ৰিলিজিয়াছ ইভেণ্টবিলাক কেনেকৈ হ'ব তো সেইবোৰ এতিয়া কোনো কাষ্টেই ডিটাৰমাইন কৰি আছে exclusionary urbanization, resource disparities, urban development often benefits upper castes, leaving marginalized communities with limited access to housing, services and jobs. ঠিক আছে তো আৰ্বান যিবোৰ ডেভেলপমেণ্ট এৰিয়া আছে তাত কিন্তু তোমাৰ আপাৰ কাষ্টৰ মানুহখিনি বেছিকৈ বেনিফিট হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে আপাৰ কাষ্টৰ মানুহখিনিয়ে আৰ্বান এৰিয়াৰ ৰিচোৰ্চবোৰ বেছিকৈ কনজিউম কৰা দেখিবলৈ পোৱা যায় তাৰ সুবিধাবোৰ বেছিকৈ লোৱা দেখিবলৈ পোৱা যায় কিন্তু যিখিনি মাৰ্জিনলেছ কমিউনিটি আছে তেওঁলোকে কিন্তু আৰ্বান এৰিয়াৰ যিখিনি ৰিচোৰ্চ আছে যিখিনি বেনিফিট আছে সেইখিনি কিন্তু বৰ এটা সুবিধা নাপায় লিমিটেড এক্সেছহে পায় অনগোয়িং ডিছক্ৰিমিনেশ্যন লোৱাৰ কাষ্ট ইণ্ডিভিজুৱেলছ কণ্টিনিউ টু ফেচ বায়াছ এণ্ড এক্সক্লুজন তো লোৱাৰ কাষ্টৰ মানুহবিলাকে এতিয়াও বায়াছ ডিছক্ৰিমিনেশ্যন ফেচ কৰে ঠিক আছে যিবোৰ ইনষ্টিটিউশ্যন আছে হাই প্ৰফাইল ইনষ্টিটিউশ্যন আছে তাত কিন্তু তেওঁলোকে ইণ্টাৰভিউ টাইমত তোমাৰ কাষ্টটো সুধিব বা যদি লোৱাৰ কাষ্টৰ হয় তেনে খুব কমেই চান্স যে তাত তুমি জব পাবা বা কিবা এটা ৰিক্ৰুটমেণ্ট পাবা ঠিক আছে তো এতিয়াও কিন্তু সেই ধৰণৰ হাই প্ৰফাইল ইনষ্টিটিউশ্যনবিলাকত কাষ্টক লৈ পেলাই ৰিক্ৰুটমেণ্টত কিন্তু এতিয়াও ডিছক্ৰিমিনেট দেখিবলৈ পোৱা যায় কাৰণ প্ৰাইভেটততো কোনো ধৰণৰ ৰিজাৰ্ভেশ্যন নাথাকে গভৰ্ণমেণ্টৰ জববিলাকতহে গভৰ্ণমেণ্টৰ এডুকেশ্যন ইনষ্টিটিউশ্যনবিলাকতহে ৰিজাৰ্ভেশ্যনৰ সুবিধা থাকিব প্ৰাইভেটতো নাথাকে তো প্ৰাইভেটত কিন্তু কাষ্টক লৈ পেলাই কি হয় কেতিয়াবা ডিছক্ৰিমিনেশ্যন কৰা দেখিবলৈ পোৱা যায় ৰেষ্ট্ৰিক্টিং দেয়াৰ ছ'চিঅ' ইকনমিক এডভান্সমেণ্ট ইলেক্ট্ৰল মোবিলাইজেশ্যন ডিজিটেল কাষ্ট পলিটিক্স ছ'চিয়েল মিডিয়া হেজ বিকাম এ পাৱাৰফুল টুল ফৰ কাষ্ট বেছড পলিটিকেল মোবিলাইজেশ্যন উইথ পাৰ্টিজ টাৰ্গেটিং স্পেচিফিক কাষ্ট গ্ৰুপ ইন আৰ্বান ভোটাৰ আউটৰিচ তো এতিয়াও তোমাৰ কি হৈছে কাষ্ট বেছড পলিটিকেল মোবিলাইজেশ্যন হোৱা দেখিবলৈ পোৱা যায় কাষ্টৰ ওপৰত ভিত্তি কৰি পেলাই বহুতখিনি পলিটিকেল অৰ্গেনাইজেশ্যন পলিটিকেল পাৰ্টি ফৰ্ম হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে তো আৰ্বান এৰিয়াটো বিভিন্ন কাষ্টৰ মানুহ যায় থাকিবৰ কাৰণে কাম কৰিবৰ কাৰণে হওক বা পঢ়িবৰ কাৰণে হওক তাতে থাকি যায় তো সেই আৰ্বান এৰিয়াত থকা কাষ্টবোৰৰ ওপৰতো আৰ্বান এৰিয়াত কাষ্ট বেছড পলিটিকেল পাৰ্টি ফৰ্ম হোৱা দেখিবলৈ পোৱা যায় ঠিক আছে আৰু তেওঁলোকে ছ'চিয়েল মিডিয়া এতিয়া কি কৰিছে এটা পাৱাৰফুল টুল হিচাপে ইউজ কৰিছে উইথ পাৰ্টিজ টাৰ্গেটিং স্পেচিফিক কাষ্ট গ্ৰুপ ইন আৰ্বান ভোটাৰ আউটৰিচ তো সেই পাৰ্টিবিলাকে নিজৰ স্পেচিফিক কাষ্ট গ্ৰুপবিলাকক টাৰ্গেট কৰে তাৰ কাৰণে তেওঁলোকে কি ইউজ কৰে ছ'চিয়েল মিডিয়া ইউজ কৰিব যে গুৱাহাটীত যিমানখিনি ST পিপুল আছে গোটেইখিনি এটা গ্ৰুপত ভৰাই দি পেলাই যেতিয়া গুৱাহাটীত কিবা নিৰ্বাচন হ'ব ST কেণ্ডিডেটজন উঠিব তো গুৱাহাটীত যিমানখিনি ST কমিটিৰ মানুহ আছে চবে কাক ভোট দিব সেই ST কেণ্ডিডেটৰ মানুহজনক ভোট দিব লাগিলে সেই কেণ্ডিডেটজনে ইয়াত থকা STখিনিৰ কাৰণে কাম কৰক বা নকৰক তো ছ'চিয়েল মিডিয়াৰ সহায়ত তেওঁলোকে কাষ্ট বেছ বা
পলিটিকেল মবিলাইজেশ্যন দেখিবলৈ পোৱা যায় ঠিক আছে এটা গাঁও এৰিয়াৰ ওপৰত আৰ্বানাইজেশ্যনৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে আৰ্বানাইজ হৈছে এৰিয়াবিলাক গাঁৱৰ মানুহ মাইগ্ৰেট হৈছে আৰ্বান এৰিয়ালৈ তো গাঁৱত কেনেকুৱা ধৰণৰ প্ৰভাৱ দেখিবলৈ পোৱা যায় ইম্পেক্ট অফ আৰ্বানাইজেশ্যন অন দ্য ৰুৰেল এৰিয়াছ rural urban migration urbanization lead to continuous migration impacting social economic and cultural aspect of villagers life challenges of immigrant workers villages near towns face housing marketing and social ordering issues due to the influx of immigrant workers to এটা কি হৈছে টাউনবিলাকতো কাম কৰিবলৈ মানুহ গুচি যায় তো গাঁওবিলাকৰ কাম কৰা মানুহৰ অভাৱ দেখিবলৈ পোৱা যায় ঠিক আছে লাগিলে এতিয়া গাঁৱত ঘৰ বনোৱা মিস্ত্ৰীৰ অভাৱ দেখিবলৈ পোৱা যায় কাৰণ সেইবোৰ মিস্ত্ৰীয়ে গৈ পেলাই চহৰত ঘৰ বনাই আছেগৈ ঠিক আছে তো তেনেকুৱা ধৰণৰ গাঁৱত মানে ৱৰ্কফৰ্চটো কমি যায়গৈ rural pocket in cities some villages become rural enclaves within metropolitan area allowing direct participation in urban life তো গাঁওবিলাকৰ মাজত এতিয়া গুৱাহাটী চিটিখন তাৰ ওচৰ পাজৰ তুমি দেখিবা কিছুমান গাঁও এৰিয়াত আছে সাত গাঁওখন তেনেকুৱা গাঁও এৰিয়া ৰাইট ইমানটো লেভেললৈ তেওঁলোকে চিটি ডেভেলপ হোৱা নাই তাত তো এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু গাঁওবিলাক ৰুৰেল এনক্লেভ হিচাপে মেট্ৰপলিটেন এৰিয়াবিলাকত দেখিবলৈ পাবা তো তেওঁলোকে গাঁও এৰিয়াটো আছে আৰু আৰ্বান এৰিয়াৰ যিখিনি সুবিধা আছে সেইখিনিও লাভ কৰি আছে ঠিক আছে তাত দলবাৰী মানুহখিনি সাতগাঁও দলবাৰী মানুহখিনি থাকাটো গাঁও এৰিয়াৰ নিচিনা দৰে আছে গাঁও এখনৰ দৰে আছে ইয়াত আহিলে মানুহ গমেই নাপায় যে গুৱাহাটী চিটি এখনত আছোঁ ঠিক আছে অকণমান আউটস্কাৰ্ট টাইপ হৈ যায় এৰিয়াটো কিন্তু তেওঁলোকৰ ওচৰতে গুৱাহাটী চিটি যিখিনি সুবিধা আছে গোটেইখিনি পাবলৈ সক্ষম হৈছে ঠিক আছে symbol of social prestige urban employment becomes a symbol of higher social prestige for villages with large number of migrants to distant cities ঠিক আছে তো আৰ্বান এমপ্লয়মেণ্ট সেইটো কি হৈছে এটা কোনোবা যে চহৰত কাম কৰি আছে ক'ত কৰি আছে গুৱাহাটী চহৰত কাম কৰিছে বা আমুকৰ পুতেকে গুৱাহাটী চহৰত কাম কৰি আছে দেই তো সেইটো এটা কি হয় এটা গৰ্বৰ কাৰণ হৈ যায় তো চিম্বল অফ ছ'চিয়েল প্ৰেষ্টিজ হৈ যায় ঠিক আছে গৰ্ব কৰে মোৰ ল'ৰাই গুৱাহাটীত কাম কৰি আছে যিয়ে কাম নকৰক কিয় গুৱাহাটীত কাম কৰিছে বুলি ক'লে বা আপোনাৰ ল'ৰা গুৱাহাটীত কাম কৰি আছে আপোনাৰ ছোৱালী গুৱাহাটীত কাম কৰি আছে বা গুৱাহাটীত পঢ়ি আছে এইটো কি এটা প্ৰেষ্টিজ হয় ছ'চিয়েল প্ৰেষ্টিজ diffusion of cultural traits communication advancement facilitate the spread of new ideas and innovation from cities to rural areas তো এটা কমিউনিকেশ্যন কিমান ভাল হৈছে ছ'চিয়েল মিডিয়া অহাৰ পৰা 4G 5G অহাৰ পৰা আমাৰ কমিউনিকেশ্যন কিমান ভাল হৈছে গাঁৱৰ পৰা ওলাই পেলাই চহৰত থাকিলেও তেওঁলোকে ফেচ কেম কৰি পেলাই হোৱাটছএপত ভিডিঅ' কল কৰি পেলাই ঠিক আছে নিজৰ ফেমিলিক এতিয়াও কণ্টেক্টত থাকিব পাৰে ঠিক আছে স্পিল অভাৰ ইফেক্ট আগতে যেতিয়া চহৰলৈ যায় তেতিয়া একদম চিঠি লিখিবলগীয়া হয় সেই এমাহ 3 মাহৰ মূৰতহে ফোন কল আহে বা কেতিয়াবা চিঠি এখন আহিব বা কেতিয়াবা বিষয় পাবলৈ দেখিবলৈ পোৱা যায় আজিকালি চহৰত গ'লেও কি হৈছে ডাইৰেক্ট হোৱাটছএপত কল কৰিলে হ'ল সেইটো ভিডিঅ' কলৰ জৰিয়তে দেখিয়ে থাকিব তো ফেমিলিৰ মাজৰ সেই ডিষ্টেঞ্চটো নাইকিয়া হৈছে দিয়া স্পিল অভাৰ ইফেক্ট modern agricultural techniques and institutional framework for rural development often originate from urban center তো urban center বিলাকৰ বহুত সুবিধা আছে ভাল লেবৰ সুবিধা আছে তাত ইনোভেশন হৈ থাকে ঠিক আছে গতিকে তাত যিবোৰ এগ্ৰিকালচাৰ নতুন নতুন টেকনিক ওলাব ঠিক আছে তো সেইবোৰ কি হ'ব urban center পৰা সেইবোৰ গাঁওবিলাকতো সেইবোৰ বিয়পি পৰে এইটো হয় স্পিল অভাৰ ইফেক্ট facilitating large scale commercialization of agriculture তো এগ্ৰিকালচাৰ এখানে কমাৰ্চিয়েলাইজ হ'বলৈ সক্ষম হৈছে কমাৰ্চিয়েল লেভেলত ফাৰ্মিং কৰিবলৈ সক্ষম হৈছে কণ্টেক্ট ফাৰ্মিং উদাহৰণ তাৰ ইনক্ৰিজ কণ্টিনিউটি অকুপেশ্যনেল ডাইভাৰ্চিফিকেশ্যন লিটাৰেচি এডুকেশ্যন এণ্ড মাছ কমিউনিকেশ্যন কণ্ট্ৰিবিউট টু ইনক্ৰিজ কণ্টিনিউটি বিটুইন ৰুৰেল এণ্ড আৰ্বান এৰিয়াছ ঠিক আছে এতিয়া আৰ্বানাইজেশ্যন নিউ মিডল ক্লাছ এণ্ড টায়াৰ 2 চিটিজ তাৰ ওপৰত কিন্তু UPSC 2022 চনত কুৱেশ্যন সুধি গৈছে টায়াৰ 1 চিটিবিলাক আছে ঠিক আছে টপ টায়াৰ চিটিবিলাক এতিয়া টায়াৰ 2 চিটি লাহে লাহে তেওঁলোকে টাউনৰ পৰা চিটি মৰ্যাদা লাভ কৰিছে তেনেকুৱা ধৰণৰ টায়াৰ 2 চিটি কেনেকুৱা ধৰণৰ মানুহখিনিৰ ওপৰত কেনেকুৱা ধৰণৰ আৰ্বানাইজেশ্যনৰ প্ৰভাৱ পেলাইছে তাত কেনেকুৱা ধৰণৰ এটা মিডল ক্লাছ ফৰ্ম হৈছে
সেইটো বিষয়ে আমি এটা ডিছকাছ কৰিম। So urbanization in tier 2 cities like Indore and Surat is expanding the middle class with better job opportunities. Consumerism is rising in cities like Pune and Surat with growth in malls and e-commerce. তো মলবিলাক শ্বপিং মলবিলাক মাছৰুমৰ দৰে ফেলি গৈছে এনেকুৱা ধৰণৰ টায়াৰ 2 চিটিবিলাকত। সেইকাৰণে কনজিউমাৰিজম বাঢ়ি গৈছেগৈ, ই কমাৰ্চৰ সুবিধা দেখিবলৈ পোৱা গৈছে, জব অপৰচুনিটিও বাঢ়িছে। Social norms are modernizing with more women working and nuclear families emerging in Coimbatore and Jaipur. Political awareness is increasing with active civil participation in smart city project in Bhopal and Visakhapatnam. তো স্মাৰ্ট চিটি প্ৰজেক্টবিলাকতো এতিয়া চিভিলিয়ানবিলাকে পাৰ্টিচিপেট কৰিবলৈ ধৰিছে, পলিটিকেল এৱাৰনেছ বাঢ়িছে। ইম্প্ৰুভ ইনফ্ৰাষ্ট্ৰাকচাৰ ইন টায়াৰ 2 cities like Mysuru and Bhubaneswar is boosting access to education and healthcare. Real estate demand is growing in tier 2 cities like Lucknow and Nagpur, attracting investment. এটা UPSC 2017 চনত এটা কোৱেশ্যন সুধিছিলে, চিটিবিলাক IT হাব হৈ গৈছে যেনে বেংগালুৰু, ৰাইট? তো সেইবিলাক চিটিত কেনেকুৱা ধৰণৰ ইছ্যু দেখিবলৈ পোৱা গৈছে সেইটো কথা UPSC 2017 চনত সুধিছিলে, সেইটো বিষয়ে আমি অলপ চাওঁ। Cities as IT hubs and issues related to urbanization. The growth of cities as information technology hub has revolutionized India's employment landscape by creating numerous job opportunities. সেইকাৰণে বেংগলোৰ দৰে হায়দৰাবাদ, পুনে, গুৰুগ্ৰাম এইবোৰ IT হাব হয়, তাত সেইকাৰণে বহুতকেইটা জব অপৰচুনিটি থাকে। সেইকাৰণে ইণ্ডিয়াৰ বিভিন্ন অংশৰ পৰা বেংগলোৰ, হায়দৰাবাদ, পুনে, গুৰুগ্ৰাম এনেকুৱা ধৰণৰ IT হাববিলাকত জব কৰিবলৈ যায়। These cities have attracted both domestic and foreign investment in IT and related sector. সেই চিটিবিলাকত যিবোৰ IT হাব আছে তাত ফৰেইন ডাইৰেক্ট ইনভেষ্টমেণ্টো দেখিবলৈ পোৱা যায়, আৰু ডমেষ্টিক যিবোৰ আমাৰ চিটিজেন আছে তেওঁলোকেও ইনভেষ্টমেণ্ট কৰে। It leads to economic development and improved standard of living for many. However, this rapid expansion has also brought several urban challenges that affect the quality of life. Problems caused by growth of IT hubs. তো IT হাববোৰ গ্ৰ'থ হোৱাৰ কাৰণেও কিছুমান প্ৰব্লেম হৈছে, কি চাওঁ। Infrastructure strain. Rapid population growth has led to severe traffic congestion and inadequate public transport. বেংগলোৰ তোমাৰ ট্ৰেফিক বহুত দেখিবলৈ পোৱা যায়, কাৰণ পপুলেশ্যন তাৰ পৰা বাষ্ট কৰি গৈছে, পূৰা মাইগ্ৰেশ্যন বহুত দেখিবলৈ পোৱা গৈছে। সেইকাৰণে পপুলেশ্যন ইমান বেছি, সেইকাৰণে ট্ৰেফিক কনজেশ্যন বহুত দেখিবলৈ পোৱা যায়। আৰু পাব্লিক ট্ৰেন্সপৰ্টটো ইনাফ নহয়, যিমানখিনি পাব্লিক ট্ৰেন্সপৰ্ট আছে সেইখিনি পপুলেশ্যনটো কেটাৰ কৰিব পৰা নাই। এক্সাম্পল, বেংগালুৰু ফেচেছ ডেইলি ট্ৰেফিক জেমছ কজিং লছ অফ টাইম এণ্ড ইনক্ৰিজ পলিউশ্যন। আৰু ট্ৰেফিকৰ লগত এয়াৰ পলিউশ্যন, ছাউণ্ড পলিউশ্যন জড়িত হৈ থাকে, আমি পইছোঁ অলৰেডি। হাউচিং শ্বৰ্টেজেছ এণ্ড হাই ৰিয়েল ইষ্টেট প্ৰাইচেছ। এতিয়া যেনেকৈ এটা প্লট মাটিৰ দাম, এবিঘা মাটিৰ দাম গুৱাহাটীত বাঢ়ি গৈ আছে, ঠিক আছে, ফ্লেটৰ দাম বাঢ়ি গৈ আছে গৈ, তো ৰিয়েল ইষ্টেট প্ৰাইচটো বহুত স্কাই ৰকেটিং হোৱা দেখিবলৈ পোৱা গৈছে। Increased demand has pushed property prices up, making affordable houses scarce. Example, many low-income workers in Pune live in slums due to unaffordable housing. তো তেওঁলোকে হাউজিং এফৰ্ড কৰিব পৰা নাই, শেল্টাৰ এফৰ্ড কৰিব পৰা নাই, সেইকাৰণে তেওঁলোকে স্লামত থাকিছে, যাৰ ল' ইনকাম হয়। Socio-economic inequality. While IT professionals earn well, informal sector workers struggle with poor living condition. তো ইনকাম ইনইকুৱেলিটি বাঢ়ি গৈ আছে, সেইকাৰণে socio-economic inequality ডিভাইড দেখিবলৈ পোৱা যায়। Environmental issues. Overuse of natural resources and pollution have increased with urban expansion. Example, Hyderabad faces water scarcity and rising pollution levels. To address these issues, there is a need for sustainable urban planning that include upgrading infrastructure, improving public transportation, and promoting affordable housing. Policies should focus on reducing socio-economic disparities by supporting informal workers and ensuring equitable access to resources. Environmental conservation must be integrated into urban development plans to balance growth and sustainability.
তো আমাৰ যিবোৰ আৰ্বান ডেভেলপমেণ্ট প্লেন আছে আৰ্বান প্লেনিং যেতিয়া কৰিব তেতিয়া এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যন সেই টপিকটো তাত এড কৰিব লাগিব তেতিয়াহে আমি ছাষ্টেইনেবল চিটি বনাবৰ কাৰণে সক্ষম হ'ম ঠিক আছে লগতে ইনকাম ইকুৱেলিটিটো এড্ৰেছ কৰিব লাগিব যিবোৰ ইনফৰ্মেল ৱৰ্কাৰ আছে তেওঁলোকক ছাপোৰ্ট কৰিব লাগিব তেওঁলোকো ইকুইটেবল এক্সেছ টু ৰিচোৰ্চ আমি প্ৰভাইড কৰিব লাগিব তেতিয়াহে তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হ'ব লগতে আৰ্বান এৰিয়া যিবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে সেইবোৰ আপগ্ৰেড কৰিব লাগিব পাব্লিক ট্ৰেন্সপৰ্টেশ্যনটো ইম্প্ৰুভ কৰিব লাগিব আৰু হাউজিং ফেচিলিটি এফৰ্ডেবল কৰিব লাগিব তেতিয়াহে তোমাৰ ছাষ্টেইনেবল আৰ্বান প্লেনিং হ'ব এতিয়া আছে স্লামছ ইন আৰ্বান চেণ্টাৰ তো আৰ্বান চেণ্টাৰত স্লামবোৰ দেখিবলৈ পাইছোঁ হয়নে নহয় মুম্বাইত আমি দেখিবলৈ পাওঁ গুৱাহাটীতো এতিয়া হৈছে এতিয়া সেইখিনি আমি চাওঁ কি কি ইছ্যু আছে উইথ ইণ্ডিয়াছ ৰেপিড আৰ্বান গ্ৰ'থ cities are increasingly burdened by infrastructure deficiencies, rising slum populations, and declining quality of life. According to the census 2011, over 17% of urban households reside in slums, with metro cities witnessing a high concentration of informal settlement. তো 2011 চনৰ চেঞ্চাছৰ কথা কৈছে তাৰ মতে আৰ্বান হাউচহোল্ডৰ প্ৰায় 17%ই স্লাম এৰিয়াত বসবাস কৰে বহুত বেছি তো 100টা যিনি আৰ্বান এৰিয়াত থকা 100টা মানুহৰ ভিতৰত 17টা মানুহেই স্লামত বসবাস কৰে ঠিক আছে তাৰ ফলত সিহঁতৰ কি হৈছে লাইফৰ ষ্টেণ্ডাৰ্ডটো বহুত ল' হৈ গৈছেগৈ কি ইছ্যুজ ইন আৰ্বান স্লাম এৰিয়াছ তো আৰ্বানৰ যিবোৰ স্লাম এৰিয়া আছে তাত কি কি ইছ্যু দেখিবলৈ পোৱা যায় ডিজিজ বাৰ্ডেন স্লামছ আৰ এছ'চিয়েটেড উইথ ডিজিজেছ প'ৰ চেনিটেশ্যন এটা লেট্ৰিনতে 10-15জন মানুহে লেট্ৰিন কৰিবলৈ যায় ঠিক আছে চেনিটেশ্যন ফেচিলিটি ভাল নহয় অপেন ডেফিকেশ্যন দেখিবলৈ পোৱা যায় হাইজিনিটি ভাল নহয় পলিউশ্যন দেখিবলৈ পোৱা যায় ছ'চিয়েল টেনশ্যন দেখিবলৈ পোৱা যায় এণ্ড ইনক্ৰিজ ক্ৰাইম ডিউ টু কনজেষ্টেড লিভিং কণ্ডিশ্যন তাৰ মানুহে খাবলৈ নাপায় সেইকাৰণে উপায় নাপায় ডকাইতিত তেওঁলোকে চুৰি ডকাইতিত দৰে কামত তেওঁলোকে জড়িত হৈ যায় হাউজিং শ্বৰ্টেজ এ মেচিভ হাউজিং ডিফিচিট প্লাগছ ইণ্ডিয়ান চিটিজ তো ইণ্ডিয়ান চিটিবিলাক কাম কৰিবলৈ যায় কিন্তু তাত থাকিবলৈ ঘৰ নাই এফৰ্ডেবল ঘৰ নাই ঠিক আছে তাৰ যিটো ৰেণ্টটো বহুত হাই হয় সেইটো এফৰ্ড কৰিব নোৱাৰে ৰাস্তাই ঘাটে পৰি যায় তাতে শুই থাকে স্লাম এৰিয়াত থাকিবলৈ লয় পাৰ্টিকুলাৰলি দ'জ উইথ অভাৰ 1 মিলিয়ন পিপুল লিভিং মিলিয়নছ উইদাউট এডিকুৱেট শেল্টাৰ তো যেতিয়া কোনো ধৰণৰ এক্সট্ৰিম ৱেডাৰ ইভেণ্ট হয় ঠিক আছে বা ৰ'দতে হওক বৰষুণতে হওক তেওঁলোকৰ থাকিবলৈ ঘৰ নাই সেইবিলাকে তেওঁলোকৰ কণ্ডিশ্যনটো আৰু ৱৰ্চন কৰি দিয়ে High slum population. Slums account for a significant portion of urban population. Kolkata 32%, Mumbai 25%, Chennai 24% reflect the severity of the issue. So urban population যিবোৰ urban এইবোৰ টায়াৰ 1 চিটি মুম্বাই চেন্নাই কলকাতা তাতো তোমাৰ স্লাম পপুলেশ্যন দেখিবলৈ পোৱা যায় কলকাতাত 32% কলকাতা 100টা মানুহৰ ভিতৰত 32টা মানুহ তুমি স্লামত এৰিয়াত থকা দেখিবলৈ পাবা মুম্বাই 25%, চেন্নাই 24%, মুম্বাই চেন্নাই 25-24% মানে 100টাৰ ভিতৰত 24-25টা মানুহ তুমি স্লামত থকা দেখিবলৈ পাবা তো স্লাম পপুলেশ্যনটো এনেকুৱা ধৰণৰ চিটিবিলাকত বাঢ়ি গৈ আছে Are marking for the poor, the National Commission on Urbanization recommends that at least 15% of newly developed urban land should be reserved for economically weaker section. তো নেশ্যনেল কমিশ্যন এটা আনিছিলে নেশ্যনেল লেভেলত এটা কমিশ্যন আনিছিলে আৰ্বানাইজেশ্যনৰ ওপৰত তো আৰ্বান প্লেনিংটো আমি এতিয়া গুৰুত্ব দিব লাগিব গতিকে সেই আৰ্বানাইজেশ্যনৰ ওপৰত এটা নেশ্যনেল কমিশ্যন আনিছিলে সি কৈছিলে যে আৰ্বান এৰিয়াত যিখিনি ইকনমিকেলি উইকাৰ ছেকশ্যন আছে EWS কেটেগৰী পিপুল আছে তেওঁলোকক কি কৰিব লাগিব আৰ্বান লেণ্ডটো তেওঁলোকৰ কাৰণে ৰিজাৰ্ভ কৰি ৰাখিব লাগিব এটলিষ্ট যিখিনি নতুনকৈ আৰ্বান লেণ্ড ডেভেলপ কৰে তাৰ 15% সেই ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে ৰাখিব লাগিব কোনে ৰেকমেণ্ড কৰিছিলে নেশ্যনেল কমিশ্যন ফৰ আৰ্বানাইজেশ্যনে Traffic and transportation issues. Most Indian cities lack well-planned and efficient transportation infrastructure, leading to congestion, pollution, and loss of productivity. Over-urbanization trend, rapid urban population growth without commensurate infrastructure development leads to over-urbanization and strain on public services. Growth of suburbanization driven by modern transport access and rising housing costs in central areas. Suburbanization is expanding but often lacks basic amenity. তো satellite city বনাইছে সেইকাৰণে যাতে এই টায়াৰ 1 টায়াৰ 2 চিটিবিলাকৰ ওপৰত
পপুলেশ্যনটো কমকৈ হওক, মাইগ্ৰেশ্যনটো কমকৈ হওক, সেইকাৰণে ছেটেলাইট চিটি বনাইছে, ঠিক আছে, যাতে সেই চিটিবিলাকৰ ওপৰত প্ৰেছাৰটো কমকৈ পৰক, ঠিক আছে। কিন্তু সেই ছেটেলাইট চিটিবিলাকতো কিন্তু সেই বেছিক এমিনিটি, বেছিক ফেচিলিটিবিলাকৰ সুবিধা দেখিবলৈ পোৱা নাযায়। তো সেই ছেটেলাইট চিটিবিলাকতো সেই সকলো ধৰণৰ বেছি সুবিধা দিব লাগিব। ৱে ফৰৱাৰ্ড স্লাম ৰিডেভেলপমেণ্ট উইথ পাৰ্টিচিপেশ্যন, ইমপ্লিমেণ্ট ইন চিটু স্লাম ৰিহেবিলিটেশ্যন উইথ কমিউনিটি পাৰ্টিচিপেশ্যন এণ্ড প্ৰপাৰ টেনিয়ৰ ৰাইটছ টু এনচিয়ৰ ইনক্লুচিভিটি। তো তেওঁলোকক প্ৰপাৰ হাউচিং ফেচিলিটি দিব লাগিব, ঠিক আছে, স্লাম ৰিহেবিলিটেশ্যন কৰিব লাগিব, টেনিয়ৰ ৰাইট দিব লাগিব। এফৰ্ডেবল হাউচিং এক্সপানশ্যন, strengthen urban housing scheme like Pradhan Mantri Awas Yojana Urban with transparent beneficiary identification and EWS priority। তো যিখিনি আৰবান এৰিয়াৰ ইকনমিকেলি উইকাৰ ছেকশ্যন আছে তেওঁলোকক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ আণ্ডাৰত হাউজিং ফেচিলিটি দিব লাগিব। ইনক্লুচিভ আৰবান প্লেনিং, এনচিয়ৰ আৰবান মাষ্টাৰ প্লেনছ ইণ্টিগ্ৰেট স্লাম আপগ্ৰেডিং, land use regulation and social infrastructure development। Strengthen urban local bodies, build capacity of municipal institution and increase financial autonomy for better service delivery। তো যিবোৰ আৰবান লোকেল বডি আছে, মিউনিচিপালিটি বডি আছে, মিউনিচিপাল কৰ্পৰেশ্যন আছে, তো সেইবোৰ কেপাচিটি বিল্ডিং কৰিব লাগিব, কিয়নো ফাইনেন্সিয়েল অট'নমি দিব লাগিব, তেতিয়াহে তেওঁলোকে যিবোৰ বেছিক ছাৰ্ভিচ আছে সেইবোৰ বেটাৰ ডেলিভাৰ কৰিব পাৰিব। তো আৰ্বানাইজেশ্যনৰ ওপৰত এতিয়া এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে কিছুমান ৰেকমেণ্ডেশ্যন দিছিলে, সেইবোৰ আমি চাওঁ। ৰেকমেণ্ডেশ্যন অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যন অন আৰ্বানাইজেশ্যন, ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ছাৰ্ভিচ ডেলিভাৰী, মিউনিচিপাল বডিজ শুড এনকাৰেজ এডিকুৱেট ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, কমিউনিটি পাৰ্টিচিপেশ্যন এণ্ড কো-প্ৰডাকশ্যন অফ ছাৰ্ভিচেছ। তো মিউনিচিপাল বডিবিলাকে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰিব লাগিব, সেই কমিউনিটি পাৰ্টিচিপেশ্যন তেওঁলোকে এনকাৰেজ কৰিব লাগিব। আৰবান লোকেল বডিজ শুড বি মেড ৰেছপনচিবল ফৰ ৱাটাৰ ছাপ্লাই এণ্ড ডিষ্ট্ৰিবিউশ্যন উইথিন দেয়াৰ জুৰিছডিকশ্যন। তো আৰবান লোকেল বডিবিলাকে ৱাটাৰ ছাপ্লাইটো কি কৰিব লাগিব, প্ৰভাইড কৰিব লাগিব, ঠিক আছে। হাইজিন প্ৰায়ৰিটাইজ কৰিব লাগিব, পাব্লিক হেল্থটো তেওঁলোকে প্ৰায়ৰিটাইজ কৰিব লাগিব। পাৱাৰ ডিষ্ট্ৰিবিউশ্যন ইন ৰেছপেক্টিভ এৰিয়াছ, ছলিড ৱেষ্ট মেনেজমেণ্ট, তো যিবোৰ ডাষ্টবিনৰ ব্যৱস্থা আছে, ডাম্পিং ছাইটৰ ভাল ব্যৱস্থা কৰিব লাগিব। ঘৰে ঘৰে মানুহে কি কৰিব লাগিব, আৰবান লোকেল বডিবিলাকে ঘৰে ঘৰে গৈ পেলাই যিবোৰ ৱেষ্ট আছে সেইবোৰ কালেক্ট কৰিব লাগিব, ঠিক আছে। যিয়ে চ'ৰ্চত যেতিয়া কালেক্ট কৰে তেতিয়া ৱেষ্ট আৰু ড্ৰাই ৱেষ্ট দুটা ছেগ্ৰিগেট কৰিব লাগিব, ঠিক আছে। সেইবোৰ তেতিয়া ৰিচাইকেল কৰিব পাৰিব, ভালকৈ ট্ৰিট কৰিব পাৰিব। তো ছলিড ৱেষ্ট মেনেজমেণ্টৰ ক্ষেত্ৰত এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম কমিশ্যনে এনেকুৱা ধৰণৰ ৰেকমেণ্ডেশ্যন দিছে। ইন চিটিজ এণ্ড টাউনছ উইথ এ পপুলেশ্যন অভাৰ 1 লাখ এক্সপ্ল'ৰ PPP পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ মডেল ফৰ গাৰ্বেজ কালেকশ্যন এণ্ড ডিছপ'জেল। তো 1 লাখতকৈ বেছি পপুলেশ্যন থকা টাউন চিটিবিলাকত পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ ইউজ কৰিব দিছে, যাতে তেওঁলোকে গাৰ্বেজ কালেকশ্যন আৰু ডিছপ'জেলত সুবিধা হয়। আৰবান ট্ৰেন্সপৰ্ট এষ্টাব্লিছ ইউনিফাইড মেট্ৰ'পলিটান ট্ৰেন্সপৰ্ট অথৰিটিজ ইন চিটিজ উইথ এ পপুলেশ্যন এক্সিডিং 1 মিলিয়ন উইথিন 1 year। তো যিবোৰ চিটি 10 লাখতকৈ বেছি মানুহ আছে তাত ইউনিফাইড মেট্ৰ'পলিটান ট্ৰেন্সপৰ্ট অথৰিটি এষ্টাব্লিছ কৰিব লাগিব। সেইবিলাকে এটা যাতে স্মুথ আৰু এফিচিয়েণ্ট ট্ৰেন্সপৰ্ট ছিষ্টেম গঢ়ি তুলিব পাৰে আৰবান এৰিয়াবিলাকত, তাৰ কাৰণে কি কৰিব লাগিব, ইউনিফাইড মেট্ৰ'পলিটান ট্ৰেন্সপৰ্ট অথৰিটি এষ্টাব্লিছ কৰিব লাগিব। নীতি আয়োগে কিছুমান ৰেকমেণ্ডেশ্যন দিছে আৰ্বানাইজেশ্যনৰ ওপৰত। কি দিছে? নীতি আয়োগ ৰেকমেণ্ডেশ্যন অন আৰ্বানাইজেশ্যন, পলিচি এণ্ড ইনষ্টিটিউচনেল ফ্ৰেমৱৰ্ক, ফৰ্মুলেট এ নেশ্যনেল মেট্ৰ' ৰেল পলিচি। তো সেই ধৰণৰ যিবোৰ টায়াৰ 1 টায়াৰ 2 চিটি আছে সেইবিলাকত মেট্ৰ' ৰেলৰ ব্যৱস্থা কৰিব লাগিব, ঠিক আছে। এটা ফাষ্টাৰ পাব্লিক ট্ৰেন্সপৰ্টেশ্যন মোডৰ ব্যৱস্থা কৰিব লাগিব। গতিকে নেশ্যনেল মেট্ৰ' ৰেল পলিচি ফৰ্মুলেট কৰিবৰ কাৰণে কৈছে। এষ্টাব্লিছ এ ৱেষ্ট টু এনাৰ্জি কৰ্পৰেশ্যন অফ ইণ্ডিয়া। তো যিবোৰ ৱেষ্ট আছে, ছলিড ৱেষ্টে হওক বা ড্ৰাই ৱেষ্টে হওক বা ৱেট ৱেষ্টে হয়, সেইবোৰক যাতে আমি তাৰ পৰা এনাৰ্জি প্ৰডিউচ কৰিব পাৰোঁ, তাৰ কাৰণে ৱেষ্ট টু এনাৰ্জি কৰ্পৰেশ্যন অফ ইণ্ডিয়া এষ্টাব্লিছ কৰিবৰ কাৰণে কৈছে। সেইটো কোনটো মিনিষ্ট্ৰীৰ আণ্ডাৰত হ'ব? আণ্ডাৰ দি মিনিষ্ট্ৰী অফ আৰ্বান ডেভেলপমেণ্ট টু প্ৰমোট ৱেষ্ট টু এনাৰ্জি ইনিচিয়েটিভ। ফাইনেন্সিয়েল ৰিফৰ্ম ইন আৰ্বান লোকেল বডিজ, introduce standardized, time-bound and audited balance sheets across ULBs to enhance financial transparency and management.
Urban mobility and traffic management, enforce traffic rules strictly and fines for violation. তো traffic rule violate কৰিলে পুৰা high penalty বেছিকৈ fine লগাই দিব. Promote vehicle sharing system, Ola Uber through incentive. গভৰ্ণমেণ্টে কি ইনিচিয়েটিভ লৈছেনো আৰ্বানাইজেশ্যনৰ ওপৰত সেইখিনি আমি চাওঁ. গভৰ্ণমেণ্ট ইনিচিয়েটিভ অন আৰ্বানাইজেশ্যন 2015 চনত আনিছিলে স্মাৰ্ট চিটি মিছন. আমি পঢ়িছোঁ কি আছিলে অবজেক্টিভ, ডেভেলপ 100 স্মাৰ্ট চিটিজ এক্ৰছ ইণ্ডিয়া উইথ ইম্প্ৰুভ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড টেকনলজি ফৰ এ বেটাৰ কোৱালিটি অফ লাইফ এণ্ড ইকনমিক গ্ৰ'থ. ঠিক আছে. হৃদয় মিছন আনিছিলে 2015 চনত. কি আছিলে অবজেক্টিভ, ইনকৰ্পৰেট হেৰিটেজ কনচিডাৰেশ্যন ইনটু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট. তো যিবোৰ টায়াৰ 1 টায়াৰ 2 চিটিত হেৰিটেজ আছে সেইবোৰ আমি কি কৰিব লাগিব, ভালকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিব লাগিব, সেইবোৰ প্ৰটেক্ট কৰিব লাগিব, প্ৰিজাৰ্ভ কৰিব লাগিব. ঠিক আছে. প্ৰটেক্ট, ৰিষ্ট'ৰ এণ্ড প্ৰমোট কালচাৰেল এছেট ফৰ ইকনমিক এণ্ড কালচাৰেল ডেভেলপমেণ্ট. ৰুৰবান মিছন 2016 চনত আহিছিলে. ৰুৰবান মিছনৰ আণ্ডাৰত কি আছিলে অবজেক্টিভ, কি ব্ৰিজ দ্য ৰুৰেল আৰ্বান ডিভাইড, ষ্টিমুলেট লোকেল ইকনমিক ডেভেলপমেণ্ট এণ্ড এট্ৰেক্ট ইনভেষ্টমেণ্ট ইন ৰুৰেল এৰিয়াত. তো ৰুৰেল আৰ্বানৰ মাজত ডিভাইডটো নাইকিয়া কৰিবৰ কাৰণে আনিছিলে 2016 চনত ৰুৰবান মিছন. ঠিক আছে. ৰুৰেল এৰিয়াবিলাকতো ইনভেষ্টমেণ্ট তাত কৰিব লাগিব, স্মাৰ্ট ভিলেজ বনাব লাগিব, তেতিয়া স্মাৰ্ট চিটি সফল হ'ব. প্ৰধানমন্ত্ৰী আৱাস যোজনা 2015 চনত আহিছিলে. অবজেক্টিভ কি, টু প্ৰভাইড এফৰ্ডেবল হাউচিং টু দ্য আৰ্বান প'ৰ, particularly those belonging to the economically weaker section, low income groups and middle income group. তো যিবোৰ ইকনমিকেলি উইকাৰ ছেকশ্যন আছে, ল' ইনকাম কৰা মানুহ আছে, তেওঁলোকক যাতে এটা ভালকৈ হাউজিং ফেচিলিটি দিব পাৰে, এফৰ্ডেবল হাউজিং দিব পাৰে, তাৰ কাৰণে আনিছিলে প্ৰধানমন্ত্ৰী আৱাস যোজনা ইন 2015. টু প্ৰমোট দ্য ইউজ অফ এনভাইৰমেণ্টেলি ছাষ্টেইনেবল এণ্ড কষ্ট ইফেক্টিভ কনষ্ট্ৰাকশ্যন টেকনলজিজ এণ্ড মেটেৰিয়েল. তো খালি হাউজিং ফেচিলিটি দিলেই নহ'ব, সেইবোৰ কি হ'ব লাগিব, এনভাইৰমেণ্টেলি ছাষ্টেইনেবল হ'ব লাগিব আৰু কষ্ট ইফেক্টিভ কনষ্ট্ৰাকশ্যন হ'ব লাগিব. তেনেকুৱা ধৰণৰ টেকনলজি মেটেৰিয়েল আমি ইউজ কৰিব লাগিব. অমৃত মিছন 2015 চনত আহিছিলে. অবজেক্টিভ কি, প্ৰভাইড বেছিক ছাৰ্ভিচেছ লাইক ৱাটাৰ ছাপ্লাই, চিউৰেজ এণ্ড আৰ্বান ট্ৰেন্সপৰ্ট টু ইম্প্ৰুভ দ্য কোৱালিটি অফ লাইফ ইন আৰ্বান এৰিয়া. তো ৱাটাৰ ছাপ্লাই ভালকৈ প্ৰভাইড কৰিব লাগিব. ঠিক আছে. যিবোৰ ৱাটাৰ ৱেষ্টেজ আছে সেইবোৰ ভালকৈ ট্ৰিটমেণ্ট কৰিব লাগিব, ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্ট বনাব লাগিব. তাৰ কাৰণে আহিছিলে অমৃত মিছন 2015 চনত. চিৱেজ ছিষ্টেমবোৰ ভাল কৰিব লাগিব. নেশ্যনেল আৰ্বান ট্ৰেন্সপৰ্ট পলিচি 2016. তো 2016 চনত আৰ্বান যিবোৰ এৰিয়া আছে তাৰ যাতে ট্ৰেন্সপৰ্টেশ্যনৰ সুবিধাটো ভাল কৰিব পাৰে তাৰ কাৰণে নেশ্যনেল লেভেলত পলিচি আনিছিলে নেশ্যনেল আৰ্বান ট্ৰেন্সপৰ্ট পলিচি 2016. অবজেক্টিভ কি, প্ৰমোট দ্য ছাষ্টেইনেবল আৰ্বান ট্ৰেন্সপৰ্ট ছিষ্টেম ফৰ এক্সেচেবল এণ্ড এফিচিয়েণ্ট মবিলিটি. তাৰপিছত আছে নেশ্যনেল আৰ্বান হাউজিং ফাণ্ড 2018 চনত আহিছিলে. The Union Cabinet has approved the creation of a 60,000 crore National Urban Housing Fund to finance the government housing for all program. তো যেনেকৈ গাঁও এৰিয়াত প্ৰধানমন্ত্ৰী আৱাস যোজনা চলি আছে ঠিক তেনেকৈ আৰ্বান এৰিয়াতো প্ৰধানমন্ত্ৰী আৱাস যোজনা চলি আছে. তো সেই তাৰ মটৰটো কি আছিলে, হাউজিং ফৰ অল, গাঁৱে হওক বা চহৰে হওক সকলোৱে ঘৰ এটা পাব. যিখিনি নিডি পিপুল আছে, ইকনমিকেলি উইকাৰ ছেকশ্যন আছে বা ল' ইনকাম গ্ৰুপ আছে, তো তেওঁলোকৰ কাৰণে এটা কি কৈছিলে, ঘৰ বনাবৰ কাৰণে এটা ফাণ্ড বনাইছিলে নেশ্যনেল লেভেলত, নেশ্যনেল আৰ্বান হাউজিং ফাণ্ড. কেতিয়া বনাইছিলে 2018 চনত. তাৰ আণ্ডাৰত তোমাৰ 60,000 crore হাউজিং ফাণ্ড তেওঁলোকে বনাইছিলে. হুইচ এইমছ টু বিল্ড 12 million এফৰ্ডেবল হাউজিং ইউনিট ইন আৰ্বান এৰিয়াছ বাই 2022. তো 2022 চন 2022 ভিতৰত তেওঁলোকে 12 million এফৰ্ডেবল হাউজিং ইউনিট বনাম বুলি কৈছিলে. এতিয়া আৰ্বান পপুলেশ্যনৰ আৰ্বান প্ৰব্লেমবোৰৰ ৰেমেডিবোৰ কি কি সেইখিনি আমি এবাৰ চাওঁ. পাৱাৰ ইউটিলিটিজ, মিউনিচিপাল বডিজ শুড বি ৰেছপনচিবল ফৰ পাৱাৰ ডিষ্ট্ৰিবিউশ্যন এণ্ড ইনকৰ্পৰেট পাৱাৰ কনজাৰ্ভেশ্যন মেজাৰ্ছ ইন বিল্ডিং বাই লছ. ঠিক আছে. তো আৰ্বান এৰিয়াৰ যিবোৰ পাৱাৰ বৰ ডাঙৰ ডাঙৰ বিল্ডিং আছে, ঠিক আছে, 10 তালা 8 তালা 10 তালা বিল্ডিং আছে, তাত বহুত পাৱাৰ কনজাম্পশ্যন হয়. গতিকে তাত বিল্ডিংবোৰ এনেকুৱাকৈ বনাব লাগিব, এনেকুৱা ধৰণৰ মেটেৰিয়েল ইউজ কৰিব লাগিব যিবোৰ এনভাইৰমেণ্টেলি ছাষ্টেইনেবল হয়. ঠিক আছে. য'ত তোমাৰ এনাৰ্জি কনজাম্পশ্যন কম হয়. ব্যুৰ' অফ এনাৰ্জি এফিচিয়েঞ্চি সি কিছুমান কোড দি দিছে যাৰ সহায়ত আমি এনেকুৱা বিল্ডিং বনাব পাৰিম যিবোৰ বিল্ডিং এনাৰ্জি এফিচিয়েণ্ট হয়. ঠিক আছে.
Increase job opportunities, focus on rural areas through programs like Monrega to provide employment opportunities and retain people in rural area. To rural area বিলাকতো employment opportunity দিব লাগিব, job opportunity দিব লাগিব, তেতিয়াহে rural area পৰা workforce to urban area লৈ মাৰ্কেট নহব, ঠিক আছে। তাৰ কাৰণে কিছুমান ইনিচিয়েটিভ প্ৰগ্ৰাম আনিব লাগিব। মনৰেগা এটা আছে, সেইটো আমি ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব। আৰ্বান গভাৰ্নেন্স, জৱাহৰ ৰোজগাৰ যোজনা, তেনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ আমি ৰিভাইভ কৰিব লাগিব, ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব। আৰ্বান গভাৰ্নেন্সৰ কথা কৈছে, implement models like TOD, TANGIT, oriented development, empower local bodies and ensure scientific waste management for better urban planning. Better transportation facility, establish a special purpose vehicle for public transport with the participation of public agencies. ঠিক আছে। Increasing green cover, make green spaces an integral part of urban planning, including afforestation and greening of highways. তো হাইৱে বিলাক নেশ্যনেল হাইৱে দেখিবা, তাৰ যিবোৰ হেৰি আছে, ৰাস্তা দুই কাষে আছে গছ লগাই দিছে, বা ৰাস্তাৰ মাজৰ যিবোৰ ডিভাইডাৰ আছে তাতো তোমাৰ ফুলনি লগাই দিছে। তো এই হাইৱেবিলাক কি কৈছে, গ্ৰীনিং কৰিছে, ৰাইট। আৰ্বানি যিবোৰ এৰিয়া আছে তাৰ অকণ গ্ৰীণ স্পেচ বনাবৰ কাৰণে দিছে, যাতে বৰষুণৰ পানীটো কি হয়, এনে কংক্ৰিট থকাৰ কাৰণে মাটিৰ তললৈ যাব নোৱাৰে, সেইকাৰণে আৰ্টিফিচিয়েল ফ্লাড দেখিবলৈ পোৱা যায়। গতিকে গ্ৰীণ স্পেচ বনাই দিলে বৰষুণৰ পানীবোৰ মাটিৰ তললৈ গুচি যাব, গতিকে তাত কৃত্ৰিম বানপানীৰ সমস্যাৰ সমাধান হ'ব। তো সেইবোৰ আৰ্বান প্লেনিঙৰ ইণ্টিগ্ৰেল পাৰ্ট কৰিবৰ কাৰণে দিছে। এফৰেষ্টেশ্যন মানে আকৌ গছ গছনি লগাব দিছে আৰ্বান এৰিয়াত, যাতে গৰমটো কম হয়, ঠিক আছে। Amendment of Rent Control Acts, amend laws hindering new house construction and rental availability and prioritize affordable housing. তো ৰেণ্টটো যাতে এটা লিমিটেড হওক, ঠিক আছে, যাতে মানুহবিলাকে সেইটো এফৰ্ড কৰিব পাৰে, তেনেকুৱা ধৰণৰ কিছুমান ৰেণ্ট কণ্ট্ৰল এক্ট আনিব লাগিব। Public health delivery system, improve urban public health system to reach marginalized population such as construction site. তো কনষ্ট্ৰাকশ্যন ছাইটবিলাকত কি হয়, যিবোৰ মানুহে কাম কৰে বা যাৰ ঘৰ ওচৰ পাজৰে থাকে তাত বহুতো পলিউশ্যন হোৱা দেখিবলৈ পোৱা যায়, তাৰ ফলত হেল্থৰ ওপৰত প্ৰভাৱ পৰে। গতিকে সেই আৰ্বান পাব্লিক হেল্থ চিষ্টেমটো আমি কি কৰিব লাগিব, ইম্প্ৰুভ কৰিব লাগিব। কনষ্ট্ৰাকশ্যন ছাইটবিলাকো অকণমান হেল্থি ৱৰ্কিং এনভাইৰনমেণ্ট বনাব লাগিব। Sewerage management, ensure proper sanitation and develop time-bound program for sewage facilities in slum areas. Slum এৰিয়াবিলাকত sewage facility আমি ভাল কৰিব লাগিব, proper sanitation ব্যৱস্থা আনিব লাগিব। Financial empowerment, allow local bodies to impose cess on property tax or development charges for sewage system expansion. Way forward দিছে, introduce citizen charters, municipalities create comprehensive citizen charters with service levels and time limit. Establish state planning board, to state levelত আৰ্বান এৰিয়াবোৰ প্লেনিং কৰিবৰ কাৰণে, ঠিক আছে, এটা যাতে প্লেনিং কৰিব পাৰে তাৰ কাৰণে ষ্টেট প্লেনিং বৰ্ডবোৰ এষ্টাব্লিছ কৰিবৰ কাৰণে দিছে। অল ষ্টেট টু ষ্ট্ৰেংথেন SPB, ষ্টেট প্লেনিং বৰ্ড ফৰ ষ্টেট ৱাইড ষ্ট্ৰেটেজিক স্পাচিয়েল ডেভেলপমেণ্ট প্লেন। Increase investment in the urban sector, address historical under-investment for a better quality of urban life. Facilitate social renting housing creation, focus on providing rental social housing for inclusive cities. 100% metering of water supply. Implement metering for user charges recovery and water conservation. তো ৱাটাৰ ছাপ্লাই দিছে, কিন্তু মানুহবিলাকে যদি ইন টাইম ৱাটাৰটো ইউজে কৰি থাকে, ৱাটাৰ ৱেষ্টেজ হৈ যাব, গতিকে সেইটো মিটাৰ লগাব দিছে। গতিকে যিমান ৱাটাৰ ইউজ কৰে তাৰ এগেইনষ্টত তেওঁলোকে কি কৰিব লাগিব, বিল দিব লাগিব, তেতিয়া কি হ'ব, ৱাটাৰ কনজাৰ্ভেশ্যন হ'ব, ৱাটাৰ ৱেষ্টেজটো কমিব। Ensure 24/7 water supply, transition to continuous water supply to avoid pollution and health hazard. দুটামান কেছ ষ্টাডি আছে, সেইকাৰণে আমি চাই দিওঁ। মহল্লা ক্লিনিক, দিল্লীত আমি দেখিবলৈ শুনিছোঁ, মহল্লা ক্লিনিক, প্ৰাইমেৰী হেল্থ চেণ্টাৰ, an initiative of Delhi state government is an aspirational model that provide a basic package of essential health services including medicines, diagnostic and consultation free of cost which need to be implemented in other area. তো দিল্লীত তোমাৰ ফ্ৰীতে মেডিচিন দিব, ফ্ৰীতে ডক্টৰ কনচাল্টেশ্যন কৰিব পাৰিবা, ফ্ৰীতে ডায়েগনষ্টিক টেষ্টবোৰ কৰিব পাৰিবা, সেইটো হৈছে মহল্লা ক্লিনিক, ঠিক আছে।
সেইটো এটা এছপাৰেশ্যনেল মডেল বুলি কৈছে বাকীবোৰ চিটিবিলাকতো সেইটো এডপ্ট কৰিবৰ কাৰণে কৈছে ৱৰ্ল্ড বেংক ৰিপৰ্ট অন আৰ্বান ফাইনেন্সিং একৰ্ডিং টু এ ৱৰ্ল্ড বেংক ৰিপৰ্ট টাইটেল ফাইনেন্সিং ইণ্ডিয়াজ আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ নিডছ constraint to commercial financing and prospect for policy action. India needs an estimated $840 billion investment কৰিব লাগিব over 15 years to meet urban infrastructure need. তো urban এৰিয়াত যিবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব আছে সেইখিনি বনাবৰ কাৰণে আগন্তুক 15 বছৰত $840 billion ইনভেষ্টমেণ্ট লাগিব to World Bank reported with 40% of population projected to live in cities by 2036 কাৰণ 2034 চনলৈকে কি হ'ব ইণ্ডিয়াৰ টোটাল পপুলেশ্যনৰ 40% পপুলেশ্যনে আৰ্বান এৰিয়াত বাস কৰিব তাৰ কাৰণে আৰ্বান এৰিয়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব লাগিব তাৰ কাৰণে আমাক 15 বছৰত $840 billion ইনভেষ্টমেণ্ট প্ৰয়োজন হ'ব সেইটো ৱৰ্ল্ড বেংকে জনাইছে Currently, 75% of city infrastructure is funded by government, while only 5% come from private sources. So, private ইয়াত ইনভেষ্টমেণ্টটো গুৰুত্ব প্ৰকাশ কৰিছে ঠিক আছে তো ইমানখিনি আছিলে আজি আমি আৰ্বান এৰিয়াবিলাকৰ ওপৰত আৰ্বানাইজেশ্যনৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ আছে আৰ্বানাইজেশ্যনৰ ফলত ৰুৰেল এৰিয়া হওক ওমেনে হওক কাষ্ট আইডেণ্টিটি হওক ছ'চিয়েল ষ্ট্ৰাকচাৰে হওক ফেমিলিয়ে হওক মেৰিজে হওক তাৰ ওপৰত কেনেকুৱা ধৰণৰ প্ৰভাৱ পেলাইছে সেইখিনি চালোঁ ইণ্ডিয়ান আৰ্বানাইজেশ্যনৰ যিবোৰ চেলিয়েণ্ট ফিচাৰ্ছ আছিলে ড্ৰাইভিং ফ'ৰ্চেছ আছিলে যিখিনি প্ৰব্লেম আছিলে লগতে ৰেমেডি আছিলে সেইখিনিও আমি ডিছকাছ কৰিলোঁ গতিকে আৰ্বানাইজেশ্যনৰ ওপৰত এইখিনি পঢ়িলে হৈ যাব কাৰেণ্ট এফেয়াৰ্ছখিনিও ফ'ল' কৰিবা গতিকে মোৰ মতে এইখিনি পৰীক্ষাৰ আগত ভালকৈ ৰিভিজন কৰি যাবা আৰু আৰ্বানৰ ওপৰত যিকোনো কুৱেশ্যন হওক মেইনছত ভালকৈ টেকল কৰিব পাৰিবা ঠিক আছে থেংক ইউ ভেৰি মাছ আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আগলৈ চাই থাকিব থেংক ইউ